Hello everyone, welcome to another session on Science and Technology. Amar jonto ek course choli ase Prelims crash course. Tar aji Science and Technology second class to ami koribo goi asu on the topics of IT, electronics and defense sector to kotha poribo goi asu. Kali ami already Science and Technology, space technology kotha olopman patilu. Moi tomalok dekhalu ki Science and Technology keneke pohibo lage, ki pohibo lage, kor pra pohibo lage, kun bilak conceptual part ami focus koribo lage and kun bilak ami current affairs ba cover koribo lage. To aji eta aro ta important part jonto mur it's also one of my favorite parts to teach. That is going to be the defense sector. ঠিক আছে, defense sector কথা আমি পঢ়িম। অলপমান মানুহ জয়েন কৰাৰ লাগে মই ৰখি দিছোঁ। মানুহখিনি জয়েন কৰাৰ লাগে অলপমান মই ৰখি দিছোঁ। গুড ইভিনিং ডেইজি, গুড ইভিনিং। ওকে, তো অলৰেডি কালি আমি স্পেচ টেকনলজিৰ কথা পাতিছিলোঁ। তোমালোকে অলপমান মোক কমেণ্টছত দিয়া, বেছি মানুহ জইন কৰা নাই, ডোন্ট নো ৱাই, কি হ'ল মানুহবিলাকৰ জোচ শেষ হৈ গ'ল নেকি পঢ়ি পঢ়ি, ঠিক আছে নে এইবিলাক মাইনৰ ছাবজেক্টছ বুলি তোমালোকে ইমান এটা পাত্তা নিদিয়া, ঠিক আছে। এটা বস্তু মন কৰিবা, কেতিয়াবা কি হৈ যায় মাইনৰ ছাবজেক্টছৰ পৰা বেছি কুৱেশ্যন আহি যায়, ঠিক আছে। দিছ ইজ এ এক্সামিনেশ্যন ডেট ইউ কেনট প্ৰেডিক্ট, UPSC ইজ এ এক্সামিনেশ্যন ডেট ইউ কেনট প্ৰেডিক্ট, ঠিক আছে। তো কেতিয়াবা কি হৈ যায় এই মাইনৰ ছাবজেক্টছবিলাক ছায়েন্স এণ্ড টেক, IR, ঠিক আছে, দেন ইভেঞ্চুৱেলি ইণ্ডিয়ান ছ'চাইটি, এইবিলাকৰ পৰা কেতিয়াবা কুৱেশ্যন বেছি আহি যায়, তোমালোকে কেতিয়াবা পাত্তা নাপাবা, ঠিক আছে। তো অলপমান ভালকৈ তোমালোকে এইবিলাক বস্তু চাবা, কোনবিলাক বস্তু কাৰেণ্ট এফেয়াৰ্ছত থাকে। গুড ইভিনিং এভৰিৱান, গুড ইভিনিং প্ৰীতম, গুড ইভিনিং তপন, গুড ইভিনিং। তো তোমালোকে অলপমান মোক কমেণ্টত দিয়াচোন কালি তোমালোকৰ স্পেচ টেকনলজি ক্লাছটো কেনেকুৱা লাগিলে, ঠিক আছে। তোমালোকে অলপমান বুজি পাইছা নেকি কেনেকৈ ছায়েন্স এণ্ড টেক পঢ়িব লাগে। চোৱা, মোৰ ইয়াতে মেইন মটিভ হ'ল তোমালোকক কি পঢ়িব লাগে সেইটো শিকোৱা নহয়, মোৰ তোমালোকৰ মেইন মটিভ হ'ল কেনেকৈ পঢ়িব লাগে সেইটো শিকাই দিয়াটো। বিকজ কেনেকৈ যদি মই শিকাই দিওঁ কি পঢ়িব লাগে তোমালোকে জানা, ঠিক আছে। টুডে ইজ মাই ফাৰ্ষ্ট ক্লাছ, আজি প্ৰথম ক্লাছ। প্ৰথম ক্লাছ মোৰ লগত নে আজি প্ৰথম ক্লাছ তুমি ইন জেনেৰেল কৰিছা, কোনটো হয় প্ৰথম ক্লাছ? বহুত ভাল লাগিল, অ'কে, আই এম গ্লেড কি তোমালোকৰ ভাল লাগিল। তো আজি আৰু অলপ ভাল লাগিব বিকজ especially coming from the defense sector and I'll be talking about defense, one of my very sensitive topics to মোৰ বহুত ভাল লগা টপিক হয় এইটো ডিফেন্স, IR and defense মোৰ বহুত ক্লোজ টু মাই হাৰ্ট, ঠিক আছে। ডিফেন্স তোমালোকক ইমান নালাগে বাট আই উইল ট্ৰাই টু কাভাৰ এজ মেনি থিংছ দেট আই কেন, ঠিক আছে। এতিয়া ডিফেন্সত বহুত বস্তু আছে, আই অলছ' ন' কি তোমালোকক ইমান ডিটেইলত নালাগে, কিন্তু অলপ মোক পাৰ্ডন কৰি দিবা যদি মই বেছি ডিটেইলত সোমাই যাওঁ, ঠিক আছে। বিকজ ইটছ ওৱান অফ মাই ফেভৰেট টপিক্স টু টিচ, তো কেতিয়াবা মই বেছি ডিটেইলত সোমাই যাব পাৰোঁ, ঠিক আছে। তো অলপ বেয়া নাপাবা আৰু পঢ়ি ল'বা মোৰ লগত, ঠিক আছে। অ'কে, তো লেটছ ষ্টাৰ্ট উইথ টুডেজ ক্লাছ। ক্লাছ ষ্টাৰ্ট হোৱাৰ আগতে মই কৈ দিছোঁ মোৰ এটা টেলিগ্ৰাম গ্ৰুপ ৰিচেণ্টলি খোলা গৈছে, তাতে তোমালোকে জইন কৰিব পাৰা। মোৰ যিমান নোটছ আছে, মোৰ যিমান PDF CDF যি থাকে মই তাতে আপলোড কৰি থাকোঁ আজিকালি। এতিয়া বহুত জলদি আই এম প্লেনিং টু কণ্ডাক্ট চাম এংগেজিং ছেশ্যনছ অন IR এণ্ড ডিফেন্স অন দ্যাট টেলিগ্ৰাম গ্ৰুপ, ঠিক আছে। আমি এটা ডিছকাশ্যন কৰিম, কেতিয়াবা আমি এটা জিমিটো কৰিব পাৰোঁ য'ত আমি ভিডিঅ' কনফাৰেঞ্চিং কৰিব পাৰোঁ। উই কেন ডিছকাছ জিঅ' পলিটিকেল ইভেণ্টছ দেট আৰ হেপেনিং, বিকজ চোৱা জিঅ' পলিটিক্স এনেকুৱা এটা বস্তু হয় যোনটো সদায় ইভল্ভ হৈ থাকে, হয়নে নহয়। তো ইটছ অলছ' গুড ফৰ মি যদি মই তোমালোকৰ অপিনিয়নবিলাক জানো, ঠিক আছে। এতিয়াও আমাৰ তোমালোকে নাজানা চাগে কি এতিয়াও আমাৰ যোনজন এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ আছে তেওঁ এতিয়াও স্কুল ভিজিটছত যায়, ঠিক আছে। কিয় যায়? এই নতুন নতুন ল'ৰা ছোৱালী বা কলেজত পঢ়া ল'ৰা ছোৱালী বা সিহঁতৰ লগত ডিছকাছ কৰিবৰ কাৰণে। কিয় কেতিয়াবা কি হৈ যায় সিহঁতি কলেজত পঢ়া ল'ৰা ছোৱালীবিলাকে বা এই এক্সপিৰিয়েঞ্চবিলাক তোমালোকে এনেকুৱা কিছুমান আইডিয়া দি দিয়া যোনবিলাক আমি একচুৱেলি ইমপ্লিমেণ্ট কৰোঁ ইন দ্য পলিচি লেভেল, ঠিক আছে। তো ইট ইজ ভেৰি ইম্পৰ্টেণ্ট। তো যদি মই তোমালোকৰ লগত ডিছকাছ কৰোঁ ময়ো কিবা শিকিব পাম। তো ইউ কেন জইন, সেই গোটেই আপডেটছবিলাক টেলিগ্ৰাম গ্ৰুপটোত আমি পাতিম, কেতিয়া কি কৰোঁ কি নকৰোঁ পিছৰ কথা এইবিলাক, বাট ইউ কেন জইন দ্য টেলিগ্ৰাম গ্ৰুপ বাই স্কেনিং দ্য QR কোড, ঠিক আছে। আপোনাৰ লগত ফাৰ্ষ্ট ক্লাছ ছাৰ, অ'কে, ঠিক আছে, ৱেলকাম টু দ্য ক্লাছ। তো আজি আমি কথা পাতিম এবাউট, প্ৰথম আমি অলপমান কথা পাতিম এবাউট IT চেক্টৰ, ইনফৰমেশ্যন টেকনলজি, দেন উইল বি টকিং এবাউট চাম এবাউট দি ইলেক্ট্ৰনিক চেক্টৰ এণ্ড তাতে কিবা ডেভেলপমেণ্টছ হৈছে নেকি, এণ্ড দেন উইল বি টকিং এবাউট ডিফেন্স। লাষ্টত গৈ পেলাই আমি ডিফেন্স পাতিম, বিকজ ষ্টাৰ্টিঙত ডিফেন্স কৰি দিলে আমি ডিফেন্সে পাতি থাকি যাম, ঠিক আছে। এতিয়া IT চেক্টৰত কেইটামান ৰেভলিউশ্যনাৰী কাম আহিছে, মই পটককৈ চাইলেণ্টত কৰিলোঁ। অ'কে, চোৱা এতিয়া
আইটি সেক্টৰত কেটামান ৰেভলিউচনাৰী ইভেন্টছ হৈছে ৰিসেন্ট টাইমছত কি ৰেভলিউচনাৰী ইভেন্টছ হৈছে এটা এইগিটাৰ ওপৰত এই টপিক গিটাৰ ভিতৰত কোনবা এটা টপিকত কোৱেশ্চন আহিব তো মই এটা টান টপিক যোনটো আমি নৰ্মালি কিউবিটছ বুলি কওঁ বা কোৱান্টাম টেকনলজি বুলি কওঁ হেতু অলপমান তোমালোকক এক্সপ্লেইন কৰি বুজাই দিম কি কেনেকৈ পঢ়িব লাগে তোমালোকে ঠিক আছে তো এটা এই কমপ্লেক্স টপিক বিলাক কেনেকৈ পঢ়িব লাগে মই হেতু তোমালোকক এটা আইডিয়া দি দিম আজি ওকে তো আইটি সেক্টৰত কি ৰেভলিউচনাৰী টেকনলজি আহিছে ৰিসেন্টলি লেটস সি ওকে তো প্ৰথম আইটি সেক্টৰ অলপমান ইয়াতে চাবা তোমালোকে আইটি সেক্টৰত এটা বস্তু আহিছে যোনটো বহুত ইম্পৰ্টেণ্ট দ্যাট ইজ গোইং টু বি অবভিয়াছলি দিছ ইজ এ ৰেভলিউচন এণ্ড দ্যাট ইজ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স এআই ঠিক আছে এতিয়া ৰিসেন্টলি আমাৰ চাইনাই এটা নতুন এআই আনি পেলাই গোটেই ৱৰ্ল্ডখনক শ্বক কৰি দিছে ডিপসিক তোমালোকে অলৰেডি জানাই ঠিক আছে চ্যাট জিপিটিকো হেতু পিছ পেলাই দিছে বুলি আমি কথা পাতিম হেতুৰ কথা আমি অলপমান পাতিম ঠিক আছে তো এআই ইজ নাও ইভলভিং ইটস এ এআই ৰেভলিউচন ঠিক আছে যেনেকৈ ইণ্টাৰনেট যেতিয়া এটা সময়ত ওলাইছিলে ইট ৱাজ এ ৰেভলিউচন ঠিক আছে গোটেই দুনিয়াখন হাউ উই ফাংচন হোৱাট উই ডু আৱাৰ ডেইলি এক্টিভিটিজ এভৰিথিং গট ৰেভলিউচনাইজড এতিয়া প্ৰথমবাৰৰ কাৰণে ইণ্টাৰনেট ওলাইছিল তাৰ আগতে ওলাইছিল কম্পিউটাৰ্ছ যেতিয়া প্ৰথমবাৰৰ কাৰণে ওলাইছিল ইট ৱাজ এ ৰেভলিউচন ইন দ্য ফিল্ড অফ ইনফৰমেশ্যন টেকনলজি ঠিক আছে তো এনেকুৱা আৰু এটা ৰেভলিউচন আমি গৈ আছোঁ এণ্ড দ্যাট ইজ এআই এতিয়া এআইৰ ওপৰত মই তোমালোক কিয় ইন ডেপথ কৰোৱা নাই তাৰ এটা স্পেচিফিক ৰিজন আছে বিকজ এআইৰ কথা বহুত আছে ঠিক আছে যদি মই তোমালোকক ক্লাছত বুজাব যাওঁ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স কি হয় তোমালোকে অলৰেডি জানা এইখিনি বস্তু আই ফাউণ্ড ইট ইউজলেছ কি মই ক্লাছত তোমালোক সেইবিলাক বস্তু বুজাওঁ বাট এআইৰ লগত ৰিলেটেড যি নিউজ থাকে যেনেকৈ ডিপসিক এতিয়া ৰিচেণ্টলি আহিছে চাইনিজ কোম্পানী এটাই ডিপসিকে কি কৰিছে ডিপসিক ইম্পৰ্টেণ্ট কিয় হয় ডিপসিকে চ্যাট জিপিটিৰ পৰা বেলেগ কেনেকৈ হয় ডিপসিক যে চাইনাই বনালে ইণ্ডিয়াই কিয় বনাব নোৱাৰিলে তো তোমালোকে এই গোটেই ফেক্টৰ্ছবিলাক পঢ়িব লাগিব ঠিক আছে আই উইল গিভ এন এক্সাম্পল মই বুজাই দিম তোমালোকক কেনেকৈ কি কৰিব লাগে সেনেকৈ আৰু এটা পাৰ্ট যোনটো হয় কোৱান্টাম টেকনলজি ঠিক আছে quantum technology that is another revolutionary aspects in the field of information technology as we speak ঠিক আছে ইয়াতে এটা মই আকৌ এটা ইণ্টাৰেষ্টিং ফ্যাক্ট তোমালোকক কম ঠিক আছে কোৱান্টাম টেকনলজিৰ কথা তোমালোকে ইমান শুনা নাই চাগে বাট এআই কথা চবে শুনিছে চ্যাট জিপিটি চবে ইউজ কৰিছে কোনোবা না কোনোবাই মানুহে যা এটা বস্তু ইউজ কৰে চ্যাট জিপিটি ঠিক আছে চ্যাট জিপিটি চাৰ্চেছবিলাক থাকিলে মাথাটো বেয়া হৈ যায় কেতিয়াবা কি বস্তু চাই মানুহে ঠিক আছে বাট এনিৱেজ তো কোৱান্টাম টেকনলজিৰ কথা কিন্তু বহুত মানুহে শুনা নাই ঠিক আছে কিন্তু দিছ ইজ অলছ' আ ৰেভলিউচনাৰী ষ্টেপ ইন দ্য আইটি সেক্টৰ এতিয়া কি হয় কোৱান্টাম টেকনলজি ঠিক আছে এতিয়া তোমালোকে কিয় শুনা নাই তো ইয়াতে এটা কাভিয়াত এটা আছে কাভিয়াতটো কি হয় কি যোনটো টেকনলজি তোমালোকে আজি ইউজ কৰি আছা ন সেই টেকনলজিটো গভৰ্ণমেণ্টবিলাকৰ কাৰণে 10 বছৰ আগতে এভেইলেবল আছিলে বুজি পাইছা ভালকৈ বুজা মই কি কৈ আছোঁ এইবিলাক কিছুমান ভিতৰৰ কথা মই তোমালোকক কৈ আছোঁ ঠিক আছে ভালকৈ বুজিবা তো যোনটো চ্যাট জিপিটি বা যোনটো আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আজিৰ দিনত মানুহবিলাকে নৰ্মেল মানুহ কমন মানুহে ইউজ কৰি আছে সেইটো গভৰ্ণমেণ্টবিলাকৰ কাৰণে 10 বছৰ আগতে এভেইলেবল আছিলে বুজি পাই আছা কমন মানুহৰ কাৰণেহে এতিয়া এভেইলেবল হৈছে এণ্ড এটা বস্তু হাইপ কেতিয়া হয় এটা বস্তু হাইপ তেতিয়া হয় যেতিয়া কমন মানুহৰ কাৰণে এভেইলেবল হয় বুজি পালা গভৰ্ণমেণ্টেও কেতিয়াবাৰ পৰা ইউজ কৰি আছিলে চ্যাট জিপিটি নট এক্সাক্টলি চ্যাট জিপিটি বা সেনেকুৱা প্ৰগ্ৰামছ সেনেকুৱা এপ্লিকেশ্যনছ ঠিক আছে বুজিব তো কোৱান্টাম টেকনলজিও সেনেকুৱা এটা বস্তু হয় কোৱান্টাম টেকনলজি এতিয়া কমন মানুহৰ কাৰণে নাই কমন মানুহে ইউজ কৰিব পৰাকৈ কোৱান্টাম টেকনলজি এপ্লিকেশ্যনছ বা কোৱান্টাম টেকনলজি টেকটো যোনটো টেকনলজি হয় সেইটো কমন মানুহৰ কাৰণে এতিয়া নাই কিন্তু এইটো আহিব ফাৰ্ডাৰ ডাউন দ্য লাইন 10 বছৰ পিছত আমি যদি চাওঁ কোৱান্টাম টেকনলজি নৰ্মেল মানুহে ইউজ কৰিব এতিয়া একদম চিম্পলকৈ বুজা বেছি ডিটেইলছত সোমাবা মাথা ঘূৰি যাব কোৱান্টাম টেকনলজি কি হয় চোৱা চিম্পল বস্তু কোৱান্টাম টেকনলজি ফাংচনছ অন কিউবিটছ কি হয় কিউবিটছ এটা তোমালোকে এটা নৰ্মেল এটা যদি মই কওঁ এটা ষ্টেণ্ডাৰ্ড ইউনিট বুলি তোমালোকে ধৰা ঠিক আছে এতিয়া যেতিয়া এটা কম্পিউটাৰ নৰ্মেলি আমাৰ কেনেকুৱা ধৰণৰ থাকে কম্পিউটাৰ থাকে ছুপাৰ কম্পিউটাৰ্ছ থাকে আই হোপ তোমালোকে সেইটো জানা চবে জানে নাজানে মোক এবাৰ চেটত দিয়াচোন তেতিয়া মই গম পাম কিমান ডিটেইলত বুজাব লাগে মই বস্তুটো সবেতো জানা কি কম্পিউটাৰ আৰু ছুপাৰ কম্পিউটাৰ এটা মাজত ডিফাৰেঞ্চ কি যে এতিয়া যেনেকৈ কমন পাব্লিকে লেপটপ ইউজ কৰে আজিকালি বেলেগ ধৰণৰ কম্পিউটাৰ ডেস্কটপ ইউজ কৰে বাট ছুপাৰ কম্পিউটাৰটো ইউজ নকৰে ন ছুপাৰ কম্পিউটাৰ কোনে ইউজ কৰে গভৰ্ণমেণ্টবিলাকে ইউজ কৰে সেনেকৈ যোনটো কোৱান্টাম টেকনলজি হয় যোনটো কোৱান্টাম কম্পিউটাৰ্ছ হয় সেইবিলাক এতিয়া অকল গভৰ্ণমেণ্টবিলাকে ইউজ কৰি আছে আই হোপ তোমালোকে এই বস্তুটো জানা ঠিক আছে সবে জানে চাগে গিভ মি য়েছ ইন দ্য চেট যদি সবে জানা পটককৈ আগতে টান লগা বস্তুটো বহুতো কথা কালি সহজ লাগিল অ'কে তো ইটছ এ গুড থিং টান লগা চোৱা একো বস্তু টান নহয় আল্টিমেটলি বস্তুটো এইটো হয় কি তোমাৰ ইণ্টাৰেষ্ট আছেনে নাই মই চিম্পল এটা বস্তু কওঁ কি এটা চিম্পল কথা মই সদায় কওঁ কি ডোণ্ট ষ্টাডি লাৰ্ণ থিংছ ঠিক আছে কেতিয়াও নপঢ়িবা পঢ়িলে কি হয় জানা পঢ়াটো বৰিং হয়
তোমাৰ কাৰণে নহয় মোৰ কাৰণেও চবৰ কাৰণে পঢ়াটো আমাৰ কাৰণে বৰিং হয় আমাৰ ব্ৰেইনটোক ষ্টিমুলাছ লাগে ন ভালকৈ বুজা আমাৰ ব্ৰেইনটো ফাংচন কেনেকৈ কৰে আল্টিমেটলি গেমটো আমাৰ ব্ৰেইনৰ হয় ব্ৰেইনটোক ষ্টিমুলাছ লাগে এতিয়া সৰুৰ পৰা আমাৰ কাৰণে চিন্স আমাৰ যোনটো জেনেৰেশ্যন হয় আমি এনেকৈ ডাঙৰ হৈছোঁ পঢ়াটো আমাৰ কাৰণে পানিছমেণ্ট আছিল আমি খেলিব বিচাৰিছিলোঁ লগতে আৰু আমাক খেলিব নিদিয়ে পঢ়ি দিব লাগে কি পঢ় মাৰ্কছ লাগে এইটো মাৰ্কছ লাগে ইয়াতে এডমিশ্যন লাগে তাতে এডমিশ্যন লাগে হয় নহয় সদায় আমি পঢ়াতে ফ'কাছ ল'ব এতিয়া শিকাত কিন্তু আমি বস্তু শিকাত কেতিয়াও ফ'কাছ নকৰোঁ এতিয়া কিবা এটা বস্তু আমি শিকোঁ উই আৰ অলৱেজ এক্সাইটেড সেই এক্সাইটমেণ্টটো কিয় আছে বিকজ সেই বস্তুটোৰ প্ৰতি আমাৰ ইণ্টাৰেষ্ট আছে বুজি পালা তো কিবা এটা বস্তুৰ প্ৰতি যদি তোমালোকৰ ইণ্টাৰেষ্ট আহি যায় তে অট'মেটিকলি দেট উইল বিকাম ইণ্টাৰেষ্টিং ঠিক আছে অ'কে তো নাও কামিং টু কিউবিটছ ঠিক আছে এতিয়া ভালকৈ বুজা ক্লাছিকেল কম্পিউটাৰ্ছবিলাকে এটা পইণ্টত এটা বস্তু প্ৰচেছ কৰিব পাৰে ঠিক আছে একদম চিম্পলকৈ বুজা এটা ক্লাছিকেল কম্পিউটাৰৰ জেগা মই কিবা এটা ডাটা মই কোডিঙত যাব খোজা নাই বিকজ টেকনিকেল হৈ যাব ভাষাটো মই যদি অলপমান কোডিং বুজাব পাৰোঁ তেতিয়া অলপমান ইজি হৈ যায় ঠিক আছে এইবিলাক যোনবিলাক ভাষা আছে ওৱান ষ্টেট এটা টাইম বিটছ কি হয় বিটছ আৰ ইণ্ডিপেণ্ডেণ্ট অফ ইচ আদাৰ এইবিলাক বস্তু মই এতিয়া বুজাব খোজা নাই ঠিক আছে এতিয়া নৰ্মেল এটা কম্পিউটাৰত যদি মই কিবা এটা কমাণ্ড দিওঁ সেই কম্পিউটাৰটো সেইটো টাইমত অকল সেই কমাণ্ডটো প্ৰচেছ কৰিব পাৰে একদম চিম্পলকৈ বুজা এইবিলাক বস্তু বেছি ডিটেইলত সোমাব দৰকাৰ নাই জাষ্ট বুজিব লাগে কনচেপ্টটো কি হয় কিন্তু যোনটো কোৱাণ্টাম টেকন'লজি হয় সেইটো বস্তুত একেলগে এটা কম্পিউটাৰে এটা পইণ্টত বেলেগ আউটকাম বেলেগ বস্তু একেলগে প্ৰচেছ কৰিব পাৰে মই যদি কিবা এটা আউটকাম দিওঁ কিবা এটা কমাণ্ড দিওঁ সেই কমাণ্ডটোৰ বেলেগ পাৰ্মিউটেশ্যন এণ্ড কম্বিনেশ্যন একেটা টাইমতে কোৱাণ্টাম কম্পিউটাৰ্ছবিলাকে প্ৰচেছ কৰিব পাৰে সেইটো এতিয়া বেনিফিট কেনেকৈ হয় চোৱা এতিয়া ছাপ'জ মই এটা পাৰ্টিকুলাৰ বস্তু এটাৰ কাৰণে কম্পিউটাৰটো কমাণ্ড দিলোঁ কি এই বস্তুটো কেনেকৈ হয় কম্পিউটাৰটোৱে মোক অকল সেইটোৰ আনচাৰটো দিব সেইটোৰ ৰিপ্লাইটো দিব সেইটোৰ চলিউশ্যনটো দিব বুজি পালা এতিয়া সেইটোৰ কিবা অল্টাৰনেটিভ চলিউশ্যন আছে নেকি অলপমান যদি মই কামটো কৰোঁ বেলেগকৈ কৰোঁ বেলেগ ৰেজলিউশ্যন কি পাম সেইবিলাকতো মই নাপাওঁ সেইটো যদি মোক লাগে আকৌ মই বেলেগকৈ এটা কমাণ্ড টাইপ কৰিব লাগিব কোৱাণ্টাম কম্পিউটাৰত সেই বস্তুটো নালাগে কোৱাণ্টাম কম্পিউটাৰ এটাই নৰ্মেলি উইথ দ্য ইউজ অফ কিউবিটছ এতিয়া কিউবিটছ কি হয় এটা লিখা আছে কিউবিটছ আৰ কম্বাইণ্ড ষ্টেটটো একেলগে থাকে এতিয়া ছুপাৰ এণ্টেংগল হেড থাকে এইবিলাক মই পিছত বুজাম ঠিক আছে ইমান ডিটেইলত নোসোমাবা এটা কোৱাণ্টাম কম্পিউটাৰে চিম্পলকৈ বুজা কিউবিট টেকন'লজি বা কোৱাণ্টাম টেকন'লজি দি আমি এটা ভেৰিয়েশ্যন এটা বস্তুৰ এটা কমাণ্ডৰ বেলেগ আইটাৰেশ্যনছ একেলগে প্ৰচেছ কৰিব পাৰোঁ এতিয়া এইবিলাক কিহত কাম আহে এইবিলাক বহুত ধৰণে কাম আহে এতিয়া চাইণ্টিফিক ৰিচাৰ্চত আমি এটা বস্তু বেলেগ আউটকামছ কি হ'ব পাৰে এবাৰতে এটা ছিংগল কমাণ্ডতে আমি ওলাব পাৰোঁ ডেট ইজ ভেৰি ইটছ এ বিগ ষ্টেপ ইন দ্য চাইণ্টিফিক ৰেভলিউশ্যন আমি যদি কওঁ আমি আমাৰ টেকন'লজিত ইটছ এ বিগ ষ্টেপ ইন দ্য টেকন'লজিকেল পাৰ্ট ঠিক আছে টেকন'লজিকেল ৱৰ্ল্ডত ইটছ বহুত ডাঙৰ কথা কি আমি এটা কমাণ্ড দি পেলাই বেলেগ বস্তুৰ আউটকাম এটা বস্তুৰে বেলেগ আউটকাম এবাৰতে ওলাব পাৰোঁ কিমান টাইম আমাৰ বাচি যায় কিমান ৰিচোৰ্চেছ আমাৰ বাচি যায় বুজি পালা ডেট ইজ কোৱাণ্টাম টেকন'লজি ঠিক আছে একদম ভালকৈ বুজিবা ডেট ইজ কল কোৱাণ্টাম কম্পিউটিং আই হোপ চবে বুজি পাইছা ঠিক আছে অলপমান কমপ্লিকেটেড হয় ময়ো জানো সেইকাৰণে মই এই টপিকটোৱে লৈছোঁ কোৱাণ্টাম টেকন'লজি বহুত মানুহে এতিয়াও কোৱাণ্টাম টেকন'লজি কি হয় বুজি নাপায় ইট ইজ ইউজিং কোৱাণ্টাম ফিজিক্স ত কোৱাণ্টাম ফিজিক্সৰ ল'বিলাক অলপ বেলেগ হয় নৰ্মেল ফিজিক্সতছে ঠিক আছে ত তাতে বেলেগ আইটাৰেশ্যনছ একেলগে প্ৰচেছ কৰিব পাৰি বুজি পালা আই হোপ চবে বুজি পাইছে একদম চিম্পলকৈ বুজি পাইছানে নাই মোক ইমানখিনি কোৱা ঠিক আছে আই হোপ চবে বুজি পাইছা ক্লিয়াৰ সব মানুহে বুজি পাইছা অ'কে যদি বুজি পাইছা আমি আগবাঢ়িম এটা বেলেগ টপিক তো বুজি পালা তোমালোকে এতিয়া আমাৰ এই যোনবিলাক ৰেভলিউশ্যন হৈ আছে ইনফৰমেশ্যন টেকন'লজিত তো তোমালোকে এই টপিকবিলাকৰ কথা অলপমান চিম্পলকৈ জানিব লাগে ঠিক আছে এতিয়া তোমালোকক যদি এক্সামত যদি কুৱেশ্যন আহি যায় কোৱাণ্টাম চিপছৰ কথা বা কোৱাণ্টাম টেকন'লজিৰ কথা দৰকাৰ নাই তোমালোকে একদম এই ডেপথত লিখিব লাগিব ৰেগুলাৰ চিপছ কি বস্তু কিমান কোনে কেনেকৈ প্ৰচেছ কৰিব লাগে কি হয় তোমালোকে যে জানিব লাগে কি কোৱাণ্টাম টেকন'লজি কোনটো বস্তু ইউজ কৰে দ্য ইউনিট ইজ কল কিউবিট ঠিক আছে যোনটো ইউনিট হয় সেইটোক আমি কিউবিট বুলি কওঁ কিউবিটটোৱে কি কৰে একেটা টাইমত এটা কমাণ্ডৰ বেলেগ আইটাৰেশ্যনছ একেলগে প্ৰচেছ কৰিব পাৰে একদম চিম্পলকৈ লিখিলেও তোমালোকে মাৰ্কছ পাবা ইউ জাষ্ট নিড টু শ্ব' দি এক্সামিনাৰ কি তুমি জানা কি কনচেপচুৱেলি কি সেই বস্তুটো হয় কি তোমালোকে ছায়েন্সত এক্সপাৰ্ট হৈ পেলাই ছাইণ্টিষ্ট বনিব দৰকাৰ নাইতো বুজি পাই আছা তো ইউ নিড টু লাৰ্ণ এ থিং কনচেপচুৱেলি ঠিক আছে বুজি পাইছা তো এনেকৈ তোমালোকে কোৱাণ্টাম টেকন'লজিৰ কথা বুজি পালা চিমিলাৰলি এটা বস্তু আছে যোনটো এটা বহুত ডাঙৰ ৰেভলিউশ্যন হয় ডেট ইজ AI আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ কথাটো আই ন' কি চবে জানা ঠিক আছে তো এতিয়া এটা বস্তু ৰিচেণ্টলি যোনটো ওলাইছে DeepSeek এই যোনবিলাক জেনেৰেটিভ AI মডেলছবিলাক আছে যেনেকৈ Csap হৈ গ'ল DeepSeek হৈ গ'ল এই মডেলছবিলাকে এটা ৰেচ ষ্টাৰ্ট কৰি দিছে যোনক আমি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ৰেচ বুলিও কওঁ ঠিক আছে টেকন'লজিকেল ৰেচ বুলিও কওঁ গোটেই দুনিয়াখনে ইয়াৰ পিছপিনে দৌৰি আছে কিন্তু ইণ্ডিয়া ইজ নাও লেগিং বিহাইণ্ড নাও এইটো কিয় হয় এতিয়া তোমালোকে চোৱা এটা বস্তু চাইনাই DeepSeekৰ নিচিনা এটা প্লেটফৰ্ম বনাই দিলে AIৰ কাৰণে ঠিক আছে AI মানে বনাই দিলে ইণ্ডিয়াৰ পৰাতো সেনেকা AI একো মডেল এতিয়ালৈকে অহা নাই তো কুৱেশ্যনটো কেনেকৈ আহিব পাৰে জানা UPSC কেন আস্ক আ ডিফাৰেণ্ট কুৱেশ্যনটো এনেকুৱা হ'ব পাৰে জিঅ' পলিটিক্সৰ অলপমান এংগল আহি যায় জিঅ' পলিটিক্স চবতে আহে বুজি পালা এতিয়া
আমেৰিকাই আমেৰিকা যোনটো আমেৰিকা হয়, আমেৰিকাই চাইনাৰ ওপৰত অলৰেডি বেলেগ বেলেগ ধৰণৰ চেংচনছ লগাই থৈছে, যাতে চাইনাই বেলেগ বেলেগ ধৰণৰ চিপছ, যোনবিলাক চিপছ আমি ইউজ কৰোঁ বস্তু প্ৰচেছ কৰিবৰ কাৰণে, মেচিন লাৰ্ণিঙত ইউজ হয়, ডিপ লাৰ্ণিঙত ইউজ হয়। আই হোপ তোমালোকে জানা মেচিন লাৰ্ণিং কি বস্তু, ডিপ লাৰ্ণিং কি বস্তু। AI মডেলছ ট্ৰেইন কৰিবৰ কাৰণে মেচিন লাৰ্ণিং এণ্ড ডিপ লাৰ্ণিং ইজ ভেৰি ইম্পৰ্টেণ্ট, ঠিক আছে। প্ৰথম থাকে মেচিন লাৰ্ণিং, দেন থাকে ডিপ লাৰ্ণিং, বুজি পালা? কি AI কেনেকুৱা বস্তু হয়, এটা ভুল যোনটো সি এবাৰ কৰিলে নেক্সট টাইম সি নকৰে, বিকজ ইজ কনষ্টেণ্টলি লাৰ্ণিং, বুজি পালা? তো এবাৰ যোনটো ইনফৰমেশ্যন ফিড হৈ গ'ল ইয়াত AIত, সেই ইনফৰমেশ্যনটো নেক্সট টাইম ভুল কেতিয়াও নহয়, বুজি পালা? ইট ইজ বিল্ডিং ডেটা লেয়াৰ্ছ। AI কেনেকৈ বনায়, আই হোপ তোমালোকে জানা। আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ছফ্টৱেৰ্ছ বনায় কেনেকৈ মানুহে, ডেটা লাগে। ইউ হেভ টু ফিড ইন ডেটা ইন টু দ্যাট থিং। যিমান ডেটা ফিড কৰিবা AIটো সিমান ৰিচ হৈ গৈ থাকে, বুজি পালা? আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চটো সিমান একিউৰেট হৈ গৈ থাকে। তো উইথ টাইম এতিয়া আমাৰ যোনটো Chat GPT আছে, সেইটো উইথ টাইম মোৰ একিউৰেট হৈ গৈ থাকিব, বিকজ ইট ইজ কনষ্টেণ্টলি লাৰ্ণিং ফ্ৰম ইটছ অ'ন মিষ্টেক্স, এণ্ড যিমান ডেটা সোমাই গৈ আছে AI ভিতৰত সিমান এইটো আৰু এফিচিয়েণ্ট হৈ গৈ আছে। আই হোপ তোমালোকে ইমানখিনি কনচেপ্ট জানা AI কথা, ঠিক আছে। তো এই যোনটো ডিপ চিক টেকনলজি হয়, যোনটো চাইনাই বনাই দিলে, ডেছপাইট অল দ্য চেংচনছ দেট USA হেজ পুট অন চাইনা। তো কুৱেশ্যনটো ইয়াতে আহি যায় কি ইণ্ডিয়াই কিয় বনাব পৰা নাই সেনেকুৱা এটা ছফ্টৱেৰ? তাৰ কাৰণটো কি জানা? তাৰ কাৰণটো হ'ল কি, এনেকুৱা নহয় কি ইণ্ডিয়াত টেলেণ্ট নাই, ঠিক আছে, বাট এটা বহুত ইয়াতে ছ'চাইটি আৰু ছায়েন্স এণ্ড টেকনলজি কম্বাইন কৰি এটা বস্তু আহি যায় কি ইণ্ডিয়াত যিমানবোৰ মানুহ আছে যোনে টেকনলজিকেলি অলপমান লাইক কেপেবল হয় বা অলপমান টেকনলজিকেল কথা জানে, সিহঁতি ফৰেনত চাকৰি বিচাৰি আছে। এতিয়া আমাৰ ইণ্ডিয়ান মানুহবিলাকে সদায় গৌৰৱ কৰে কি আমেৰিকাৰ গুগলৰ CEO আমাৰ হয়, এইটো আমাৰ হয়, এইটো মানুহ আমাৰ ইণ্ডিয়ান হয়, এইটো মানুহ ইণ্ডিয়ান হয়। মই এটা বস্তু বুজি নাপাওঁ, মানুহবিলাকে সেইটো কিয় গৌৰৱ কৰে ইমান? সিহঁতি ইণ্ডিয়ান নহয়, ইণ্ডিয়ান অৰিজিনৰ হয় সিহঁতি কিন্তু ইণ্ডিয়ান চিটিজেন নহয়, সিহঁতি বাহিৰৰ চিটিজেন হয়, বুজি পাই আছা? সিহঁতৰ ইণ্ডিয়াত যোনটো টেলেণ্ট আছিল, কিয় এনেকুৱা হয় কি সেই টেলেণ্টটোক আমি ইণ্ডিয়াত ৰাখি পেলাই ইণ্ডিয়াৰ কোম্পানী এটাৰ CEO বনাই পেলাই ইণ্ডিয়াৰ কাৰণে কাম কৰাব নোৱাৰিলোঁ? সিহঁতি বাহিৰত গৈ বাহিৰা কোম্পানীৰ কাৰণে কিয় CEO বনিব লগা হৈছে, বুজি পালা? ব্ৰেইন ড্ৰেইন যোনটো আমাৰ ইণ্ডিয়াৰ পৰা হৈ আছে, দেট ইজ এ চিৰিয়াছ প্ৰব্লেম। কিন্তু মানুহে কি কৰি আছে, মানুহে উল্টাটো কৰি আছে। পিপল আৰ গ্লৰিফাইং কি চাওক গুগলৰ CEO টো ইণ্ডিয়ান হয়, হি ইজ অফ এ ইণ্ডিয়ান অৰিজিন, বাট হি ইজ নট এ ইণ্ডিয়ান চিটিজেন এনিম'ৰ, বুজি পালা? এই মানুহবিলাক যাব লগা কিয় হ'ল? এতিয়া চাইনাই কি কৰে জানা? চাইনাই নিজৰ মানুহবিলাক যিমানবোৰ ৱৰ্কাৰ্ছ আছে চাইনাৰ, বেলেগ কোম্পানীৰ পৰা মাতি আনে, বুজি পালা? বেলেগ কোম্পানীবিলাক যোনবিলাক চাইনাৰ ৱৰ্কাৰ্ছ আমেৰিকাত কাম কৰি আছে, চাইনাই কয় কি আমেৰিকাত কাম কৰিব নালাগে, আমাৰ এটা হওক, আমি ভাল পেকেজ অফাৰ কৰিম। ইণ্ডিয়াই সেই কামটো কিয় কৰিব নোৱাৰা হৈ আছে, বুজি পাই আছে? তো আমাৰ যিমানবোৰ ভাল ভাল ব্ৰেইন আছে হু কেন ৱৰ্ক অন টেকনলজি, ঠিক আছে, সেই মানুহবোৰ এতিয়াও দে আৰ লুকিং ফৰ জবছ বাহিৰত, হুইচ ইজ এ ভেৰি ছেড ষ্টেট অফ এফেয়াৰ্ছ, ঠিক আছে। দ্যাট ইজ ৱাই ইণ্ডিয়া ইজ লেগিং বিহাইণ্ড ইন টেকনলজিজ ছাচ এজ AI। অলৰেডি এতিয়া যেতিয়া মই ডিফেন্সৰ কথা পাতিম, আই উইল অলছ' টক এবাউট ডিফেন্সত ইণ্ডিয়া কিমান পিছ পৰি আছে, ঠিক আছে, আমি সেইটো কথা পাতিম। তো টেকনলজিকেলিও মই ক'ব খোজোঁ কি ইণ্ডিয়া বহুতখিনি পিছ পৰি আছে কম্পেয়াৰ্ড টু দ্য ৰেষ্ট অফ দ্য ৱৰ্ল্ড। এই যোনটো ৰেচ চলি আছে ফৰ টেকনলজি, তাতে আমেৰিকা, চাইনা, ৰাছিয়া এইবিলাক চব আগবাঢ়ি গৈ আছে, বাট ইণ্ডিয়া ইজ ষ্টিল লেগিং বিহাইণ্ড এণ্ড উই নিড টু কেটচ আপ, ঠিক আছে। এণ্ড এইবিলাক কেটচ আপ কৰিবৰ কাৰণে মানুহ অলপমান আৰু এফিচিয়েণ্ট হ'ব লাগিব। এই মানুহে অকল যে গভৰ্ণমেণ্ট জবৰ পিছপিনে দৌৰি থাকে সেইটো বন্ধ হ'ব লাগিব। পিপল নিড টু লাৰ্ণ থিংছ, এনে যোনবিলাক ভুল গ্লৰিফিকেশ্যন আমি কৰি আছোঁ সেইবিলাক আমি ঠিক কৰিব লাগিব। আই হোপ চবে বুজি পাই আছে। তো এইবিলাক কুৱেশ্যনো কেতিয়াবা আহি যাব পাৰে ইনৰ মেইনছ, প্ৰিলিমছতো আহিব পাৰে, প্ৰিলিমছত এই চিম্পল কুৱেশ্যন আহিব, কিন্তু মেইনছৰ কাৰণে মই আপোনালোকক প্ৰিপেয়াৰ কৰাই দি আছোঁ। এইবিলাক আপোনালোকে অলপ ভাবিব লগা বস্তু হয়, ঠিক আছে, এইবিলাক বস্তু অলপ ভাবিব লগা বস্তু হয়। অ'কে, মুভিং অন। অ'কে, তো ইয়াতে অলপমান কিউবিটছৰ কথা আছে। অ'কে, দেন আৰু এটা টেকনলজি যোনটো নিউজত আছিল সেইটো বহুত মানুহে বুজি নাপায়, ইজ হাইপাৰ লুপ, ঠিক আছে। হাইপাৰ লুপো ৰিচেণ্টলি নিউজত বহুত আছিল, কিয় আছিল চাব পাৰা। অভিষ চাকাৰ যোনটো হাইপাৰ লুপ টিম অফ IIT মাদ্ৰাছ ইন কোলাবৰেশ্যন উইথ টুৰ কেনেকৈ প্ৰনাউন্স কৰিব নাজানো, ঠিক আছে, ষ্টাৰ্টআপ হয়, ৰিচেণ্টলি কমপ্লিটেড 410 মিটাৰ হাইপাৰ লুপ টেষ্ট ট্ৰেক। এতিয়া হাইপাৰ লুপ কি হয়, দিছ ইজ গোইং টু ৰেভলিউশ্যনাইজ দ্য ট্ৰান্সপৰ্ট ছিষ্টেম দেট উই হেভ ইন ইণ্ডিয়া, ঠিক আছে। এতিয়া এখন ডেভেলপিং কাণ্ট্ৰি বা এখন ডেভেলপ কাণ্ট্ৰিৰ মাজত ডিফাৰেঞ্চটো কি, কিমান মানুহে জানে? হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন আ ডেভেলপড কাণ্ট্ৰি এণ্ড আ ডেভেলপিং কাণ্ট্ৰি? কোনে ক'ব পাৰিব মোক? এখন কাণ্ট্ৰিক আমি ডেভেলপড বুলি কেতিয়া ক'ব পাৰোঁ? একো ডেফিনেশ্যনটো সেনেকৈ নাই, বাট আমি কেতিয়া ক'ব পাৰোঁ? মোক দিয়াচোন, তোমালোকে যিমানবোৰ মানুহ আছে, 30জন মানুহ আছে, মোক দিয়াচোন চেটত, ঠিক আছে। চব মানুহে দিব লাগে, ঠিক আছে, তেতিয়া বেছি ভাল হৈ যায়, অলপমান ইণ্টাৰেষ্টিং হয় ক্লাছটো, ঠিক আছে। ডেভেলপিং কাণ্ট্ৰি আৰু ডেভেলপ কাণ্ট্ৰি এখনৰ মাজত ডিফাৰেঞ্চটো কি, মেইন ডিফাৰেঞ্চটো কি যদি আমি ক'ব যাওঁ? হোৱাট ইজ দ্য মেইন ডিফাৰেঞ্চ? চব মানুহে ট্ৰাই কৰা।
কি হ'ল কোনো মানুহে দিয়া নাই reaching towards achieving SDGs sustainable development goals okay anything else developed countries okay আৰু বেলেগ কিবা আৰনাবে দিছা আৰু why মানে কি বুজি মই নাই না আৰু বাকি মানুহবিলাক ক'ত developed countries are industrialized okay anything else modernity GDP infrastructure and science and tech growth okay ঠিক আছে তো বেসিক আইডিয়াটা মই তোমালোকৰ পাই গৈছো ডেভেলপ কান্ট্ৰিজ আর USA আরে মই ডেভেলপ কান্ট্ৰিজ কোন হেতু খুদা নাই মই খুদিছো কি ডেভেলপ কান্ট্ৰিজ আর ডেভেলপিং কান্ট্ৰিজৰ মাজত ডিফাৰেন্স কি কোনখন কান্ট্ৰি এক্সাম্পল খুদা নাছিলো মই ঠিক আছে ওকে সো সিম্পল কে যদি মই বুজাব যাও ন এটা লাইনত কি এখন ডেভেলপ কান্ট্ৰি আৰু এখন ডেভেলপিং কান্ট্ৰিৰ মাজত কি তোমালোকে ঠিকে কৈ আছে জিডিপিৰ কথা আহি যায় ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা আহি যায় সায়েন্স এণ্ড টেকনলজিৰ কথা আহি যায় দ্যাট ইজ কাৰেক্ট বাট দি আল্টিমেট ফ্যাক্টৰ that determines ki ekhon country kiman agbahi jabo ba kiman agbahibo pare ba kiman potential ase is connectivity ঠিক আছে why do you think India is now heavily focusing on connectivity amar bharatmala sagarmala ঠিক আছে amar jimanbur projects ase kiyo bonai asu ami ebilak bostu bharatmala project sagarmala project uran project ঠিক আছে যদি এয়ার কানেক্টিভিটি বিল্ড কৰিব কাৰণে আমি বনাই আছো সাগৰমালা আমি বনাই আছো সি কানেক্টিভিটি ঠিক আছে ইনল্যান্ড ওয়াটার কানেক্টিভিটি কৰিব কাৰণে আমি বনাই আছো কিয় বনাই আছো আমি এবিলাক এখন কান্ট্ৰি যদি ডেভেলপ ষ্টেটৰ ফালে লৈ যাব লগা হৈ আছে উই নিড টু ইম্প্ৰুভ দ্য কানেক্টিভিটি যিমান কানেক্টেড হয় এখন কান্ট্ৰি সিমান বেছি ডেভেলপড হয় এখন কান্ট্ৰি তোমালোকে যদি USA চোৱা ন USA ইজ সো ওয়েল কানেক্টেড and I'm not just talking about car গাড়ী কিনা তো কানেক্টিভিটি নকয় প্ৰপাৰ ৰাস্তা waterways roadways airways US ত মানুহে এটা সৰু জেগা পৰা সৰু জেগালৈ যাব কাৰণে ফ্লাইটত যায় সিহঁতৰ ফ্লাইট ইমান চিপ হয় আমাৰ ইয়াতে ফ্লাইট ইমান দাম বাঢ়ি গৈ আছে ফ্লাইটৰ ঠিক আছে টাইমত নাযায় কাজিয়া দিন ৰাতি আমি কাজিয়া দেখা পাওঁ এয়াৰপৰ্টত ইণ্ডিগো ইয়াক মাৰিলে এইটো ক্ৰু এইটো ডিজাইন কৰি দিলে এইটো ক্ৰু এইটো ডিজাইন কৰি দিলে হয়নে নহয় connectivity is the key for a country to become a developed country I hope so বুজি পাই আছে ঠিক আছে that is the reason why India is now focusing on connectivity better communication and transportation yes Topon very good correct ঠিক আছে হাই স্ট্যান্ডার্ড অফ লিভিং মানে কি আমি এগেইন উই হ্যাভ টু ডিফাইন হাই স্ট্যান্ডার্ড অফ লিভিং টু বহুত বস্তু ওপৰত ডিপেন্ড কৰে ঠিক আছে স্ট্যান্ডার্ড অফ লিভিং তো অকল এটা সব কিছুমান এনেকা জায়গা আছে য'ত মানুহ বহুত ধনী হয় কিন্তু স্ট্যান্ডার্ডস অফ লিভিং বহুত কম হয় মই এক্সাম্পল দিব পাৰোঁ তোমালোকক ইণ্ডিয়াত দুখন ষ্টেট আছে লেটছ টেক দি এক্সাম্পল অফ আসাম ভাৰ্চেছ কেৰেলা ঠিক আছে এতিয়া কেৰেলা মানুহবিলাক আসাম অসমৰ মানুহত ইন জেনেৰেল ধনী বেছি হয় কিন্তু সিহঁতৰ স্ট্যান্ডার্ড অফ লিভিং ইজ নট দ্যাট হাই বুজি পাই আছা কিন্তু অসমৰ মানুহবিলাক নৰ্মেলি যদি চাব যাওঁ সিহঁতি কেৰেলাতছে অলপমান কম ধনীটো আমি কেনেকৈ ক'ব পাৰোঁ এভাৰেজ ইনকাম অফ এ পাৰ্চন সেইটো দি আমি ক'ব পাৰোঁ কিমান পাৰ কেপিটা ইনকাম পাৰ কেপিটা দি ক'ব পাৰোঁ আমি কিমান হেৰি হয় কিন্তু অসমৰ ষ্টেণ্ডাৰ্ড অফ লিভিংটো অলপ বেছি সিহঁততছে তো ষ্টেণ্ডাৰ্ড অফ লিভিং ইজ নট এ ফেক্টৰ ঠিক আছে জাষ্ট বুজাই দিছোঁ বস্তুখিনি developed country has the ability to see future pros and cons no so future pros and cons are a different thing etu beleg bostu but simple bostu to etu hoy ki ekhon developed country is more connected ঠিক আছে কানেক্টিভিটি ইম্প্ৰুভ কৰিব লাগিব সিম্পল কথা আজি যদি কোনবা এটা এৰিয়া গাঁও এখন ব্যাকওয়াৰ্ড হয় সেই গাঁওখনক যদি আমি ইম্প্ৰুভ কৰিব লাগে সেই গাঁওখনত এমপ্লয়মেণ্ট দিব লাগে সেই গাঁওখনত ইম্প্ৰুভমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ বিল্ড কৰিব লাগে আমি কি কৰিম প্ৰথমটো আমি ৰাস্তা বনাম ন গাঁওখন কানেক্ট কৰিব লাগিব উইথ দ্য টাউন দ্য মোমেণ্ট আমি কানেক্ট কৰি দিম দ্য মোমেণ্ট আমি কানেক্টিভিটি লৈ আহিম গাঁওখন অট'মেটিকলি ডেভেলপ হৈ যাব ৰাস্তা জেগা বনি যাব তাৰ চাইডে চাইডে দোকান আহি যাব এখন দোকান মানুহবিলাকে অট'মেটিকলি এমপ্লয়মেণ্ট নিজৰ কাৰণে বনাই ল'ব পাৰিব বুজি পাই আছা দ্যাট ইজ দ্য ইম্পৰ্টেঞ্চ অফ কানেক্টিভিটি কিবা এটা জেগা যদি আমি ইম্প্ৰুভ কৰিব লাগে কানেক্টিভিটি ইজ দ্য কি তো এই যোনটো টেকনলজি হয় হাইপাৰ লুপ ইট ইজ গোয়িং টু ৰেভলিউশ্যনাইজ দ্য connectivity sector of India এটা এই hyperloop sector to already Japan not very well integrated আছে এটা এই hyperloop to হয় কি hyperloop works on a technology known as maglev ঠিক আছে maglev বুলি কোৱা যায় magnetic levitation ঠিক আছে এতিয়া বহুতে মেট্ৰো কথা জানা কি আমাৰ দিল্লী সেলিত মেট্ৰো ট্ৰেইনছ আছে ঠিক আছে মেট্ৰো বিলাক ট্ৰেইনৰ নিচিনা হয় ট্ৰেকত চলে এটা গুৱাহাটীত মেট্ৰো বনাম বুলি শুনিছিলো মই নাজানো এটা কি হ'ল এইবিলাকৰ ঠিক আছে এনিৱেজ কামিং টু দ্য পইণ্ট মেট্ৰো আছে এটা মেট্ৰো ট্ৰেকৰ ওপৰত চলে এতিয়া হাইপাৰ লুপটো তোমালোকে এটা ধৰণৰ ট্ৰেইন বুলি ভাবা
লেটছ ইমাজিন কি এটা ধৰণৰ ট্ৰেইন হয় ঠিক আছে এতিয়া মেট্ৰ'বিলাক ট্ৰেকৰ ওপৰত চলে ন হাইপাৰ লুপটো কোনো ধৰণৰ ট্ৰেকত নচলে সেইটো হাৱাত থাকে লেভিটেট কৰি থাকে লেভিটেট মানে কি ইটছ ফ্লোটিং ইন দি এয়াৰ বিকজ ইট ইজ ফ্লোটিং ইন দি এয়াৰ ফ্ৰিকশ্যনটো কম হয় বুজি পালা মেগনেটছ ইউজ কৰি পেলাই মেগনেটিক পাৱাৰ ইউজ কৰি পেলাই মেগনেটিক যোনটো আমাৰ এনাৰ্জি আছে সেইটো ইউজ কৰি পেলাই ইট ইজ ফ্লোটিং ইন দি এয়াৰ ঠিক আছে এণ্ড তাৰ যোনটো স্পীড হয় ইট ইজ ভেৰি ট্ৰেমেণ্ডাছ ফাষ্ট ইট ইজ ভেৰি ভেৰি ফাষ্ট তোমালোকে চাব পাৰা ইয়াতে ঠিক আছে তোমালোকে চোৱা হাইপাৰলুপ ইট ইজ এ হাই স্পীড ট্ৰান্সপৰ্টেশ্যন চিষ্টেম ইন হুইচ পডছ এছেঞ্চিয়েলি প্ৰেছাৰাইজড ভেহিকল ট্ৰেভেল এট এক্সট্ৰা অৰ্ডিনেৰী স্পীডছ থ্ৰু ল' প্ৰেছাৰ টিউবছ ঠিক আছে ভেকিউম ইউজ কৰোঁ এণ্ড মেগনেটিক পাৱাৰ আমি ইউজ কৰোঁ এই বস্তুটো বুজিবৰ কাৰণে ইয়াতে ফটো এখন দিছোঁ তোমালোকে বুজিবৰ কাৰণে ইয়াৰ এডভান্টেজেছ কি হয় প্ৰথম কথা আমি শ্বিপিং এণ্ড লজিষ্টিক্স বহুত ইজি কৰি দিব পাৰোঁ উইথ দ্য ইউজিং অফ হাইপাৰ লুপছ ঠিক আছে এতিয়া যেনেকৈ আজিকালি আমি কিবা এটা বস্তু অৰ্ডাৰ কৰিলে ফ্লিপকাৰ্টে এদিনত ডেলিভাৰী কৰি দিয়ে মেট্ৰ' চিটিজ যেনেকৈ দিল্লী চেল্লিত তোমালোকে আজি ফোনত অৰ্ডাৰ কৰিবা ব্লিংকিট আহি গ'ল আজিকালি জেপ্টো আহি গ'ল আজিকালি হয়নে কি কিবা এটা বস্তু অৰ্ডাৰ কৰিছে 10 মিনিটত ঘৰত দি যাব ইফালে ইমান অহা নাই নৰ্থ ইষ্টৰ ফালে সেইবিলাক বস্তু ইমান অহা নাই বাকী ইণ্ডিয়াৰ ফালে কানেক্টিভিটি ইজ ভেৰি গুড সেইকাৰণে আমি মেট্ৰ' চিটিজ বুলি কওঁ সেইবিলাক বস্তু কানেক্টিভিটি ভাল বুজি পালা সেইকাৰণে আমাতছে এডভান্স যদি দিল্লী ইণ্ডিয়াত অসমতছে বেছি এডভান্স গুৱাহাটীতছে বেছি এডভান্স কিয় কানেক্টিভিটি বেছি ভাল বুজি পালা পটাপট বস্তু হয় পটাপট বস্তু তোমাক কিবা লাগে অৰ্ডাৰ দিয়া আহি পেলাই গড কলিং বেল মাৰি দিব বুজি পালা দেট ইজ হাউ ইম্পৰ্টেণ্ট ইট ইজ কানেক্টিভিটি তো লজিষ্টিক্স আমি ইম্প্ৰুভ কৰিব পাৰোঁ অন ডিমাণ্ড ৰেছপন্স ঠিক আছে 10 to 30 সেকেণ্ড ইণ্টাৰভেলছ উইদাউট ৰিস্ক অফ কলিজন অন ডিৰেইলমেণ্ট কিমান কম টাইমৰ ভিতৰত এই বস্তুটো চলি থাকিব পডছ ট্ৰেইন টাইপৰ বুলি বস্তু এটা ভাবা ট্ৰেইন টাইপৰ বস্তু এটা জাষ্ট ট্ৰেকৰ লগত লাগি থকা নাই হাৱাত উৰি আছে বুজি পালা সেইটোক আমি হাইপাৰ লুপ বুলি কওঁ বহুত ফাষ্ট বহুত বেছি ফাষ্ট স্পীড যদি মই তোমালোকক ক'ব যাওঁ চোৱা অ'ভাৰ 1000 কিলোমিটাৰ পাৰ আৱাৰ জাষ্ট ইমাজিন ঠিক আছে জাষ্ট ইমাজিন দ্য স্পীড 1000 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত যায় এখন তো জাষ্ট ইমাজিন আমি কোনটো স্পীড 100 কিলোমিটাৰ জেগা আমি গাড়ী চলাওঁ আমাৰ কেনেকুৱা জোৰে যোৱা টাইপ লাগে হয়নে তো সেইটো 1000 কিলোমিটাৰ পাৰ আৱাৰ হয় জাষ্ট ইমাজিন দ্য স্পীড ঠিক আছে ৱেডাৰ প্ৰুফ লেছ ভালনেৰেবল টু বেড ৱেডাৰ ঠিক আছে এইবিলাকৰ একো প্ৰব্লেম নাই ইনভেজন বেছি নাই ঠিক আছে কাৰ্বন এমিশ্যন কম হয় কমকৈ এমিট কৰে ঠিক আছে ড্ৰাইভাৰলেছ মানুহ মেট্ৰ' চেট্ৰ' জেগা ট্ৰেইন চেন জেগা মানুহে চলায় ইয়াতে কোনো মানুহ নচলায় জাষ্ট টেকন'লজি লাগে ছফ্টৱেৰ দি পেলাই চলি যাব ছফ্টৱেৰ এলগৰিথমটো আমি এবাৰ ছেট কৰি দিব লাগে বাছ হৈ গ'ল টাইমলি ইণ্টাৰভেলছত আহি থাকিব পজ মানুহ উঠিলে গ'ল আহিলে আকৌ উঠিলে গ'ল কানেক্টিভিটি কিমান ইম্প্ৰুভ হৈ যাব জাষ্ট ইমাজিন দ্য লেভেল অফ ইম্প্ৰুভমেণ্ট ইন কানেক্টিভিটি উইথ দিছ মেগলেভ টেকন'লজি ঠিক আছে যোনটো আমি মেগনেটিক লেভিটেশ্যন বুলি কওঁ তো এইটো এটা বহুত এটা কাটিং এজ টেকন'লজি হয় যোনটো ৰিচেণ্টলি আহিছে আমাৰ ইণ্ডিয়াত এতিয়া এইটোৰ ট্ৰায়েল চলি আছে আই আই টিত আমাৰ বহুত ট্ৰায়েলছ এইটোৰ চলি আছে আই আই টি মাদ্ৰাজত চলি আছে হয়নে নহয় তো আই হোপ তোমালোকে বুজি পাইছে এই টেকন'লজিবিলাকৰ কথা তোমালোকে জানিব লাগিব এইটো মই কাৰেণ্ট এফেয়াৰ্ছৰ পৰাই উঠাইছোঁ ঠিক আছে তো তোমালোকে এনেকুৱা কাৰেণ্ট এফেয়াৰ্ছত দি থাকে এতিয়া মই কোৱা নাই কি এইটোৱে আহিব বুলি ঠিক আছে ইট ইজ ইন দ্য নিউজ মে বি ইট উইল কাম মে বি মেগলেভ কিহত মানে সুধি দিব কিহত কাম কৰে ইট ৱৰ্কছ অন মেগনেটিক পাৱাৰ এণ্ড ভেকিউম প্ৰেছাৰ ঠিক আছে ল' প্ৰেছাৰ টিউবছত ভেকিউম ক্ৰিয়েট কৰে যাতে সেইটো পটাপট যায় তো তোমালোকে জাষ্ট কনচেপচুৱেলি বস্তুবিলাক জানিলেই হ'ল ঠিক আছে কনচেপচুৱেলি বস্তুবিলাক জানিলেই হ'ল এতিয়া তোমালোকৰ এক্সামলৈকে যদি নতুন কিবা কাৰেণ্ট এফেয়াৰ্ছ আহে তোমালোকে জাষ্ট চাই ল'লেই হ'ল কেইটামান বস্তু চাবাই ডেট ইজ এ আই কোৱাণ্টাম টেকন'লজি ঠিক আছে কোৱাণ্টাম টেকন'লজি এণ্ড আৰু এটা বস্তু তোমালোকে চাবা ডেট ইজ 5G ঠিক আছে আমাৰ এতিয়া 5G কানেক্টিভিটি উই আৰ টকিং এবাউট 6G নাও তো এইবিলাক কি হয় তোমালোকে এবাৰ জাষ্ট চাই ল'বা এইবিলাক বস্তু কেতিয়াবা এক্সামত সুধিব পাৰে ডেট ইজ মাই অপিনিয়ন ঠিক আছে তাৰ লগতে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ কথা অলৰেডি মই কৈ দিলোঁ ইয়াতে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ চোৱা এনেকুৱা এটা বস্তু হয় ইলন মাস্কে এবাৰ কৈছিল কি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইজ মোৰ পাৱাৰফুল দেন এ নিউক্লিয়াৰ বম সেইটো এনেই কোৱা নাছিল আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইজ একচুৱেলি ভেৰি ভেৰি ডেঞ্জাৰাছ আমি অলৰেডি ডিপ ফেক্সৰ কথা জানো হয়নে ডিপ ফেক্স কি হয় ফেক ভিডিঅ'জ আজিকালিতো ভিডিঅ'বিলাক আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইমানে ভাল বনি গৈছে কি আমি কোনটো ভিডিঅ' আছলি কোনটো ভিডিঅ' নকলি আমি ক'বই নোৱাৰোঁ তো ক্ৰাইমছ আৰ ইনক্ৰিজিং যেনেকৈ এ আইৰ বেনিফিটছ আছে সেনেকৈ তাৰ লোকচানো আছে তাৰ কিছুমান ডেঞ্জাৰ্ছো আছে তো উই নিড টু প্লেচ ছাম ষ্ট্ৰিক্ট ৰেগুলেশ্যনছ চি এভৰি কাইণ্ড অফ টেকন'লজি ইজ গুড ঠিক আছে বাট ইট উইল কাম উইথ দ্য ৰিস্ক ইট উইল কাম উইথ দ্য পচিবল ৰিস্ক তো আমি ৰিস্কবিলাক কেনেকৈ মিনিমাইজ কৰিব পাৰোঁ সেইটো আমাৰ হাতত আছে বুজি পাই আছে তো AI is also very good, but we need to have a proper regulatory framework over AI. যাতে আমি AI টোক ভালকৈ কণ্ট্ৰল কৰি ৰাখিব পাৰোঁ যদি এইটো আমি এৰি দিওঁ যেনেকৈ আজিকালি ডিপ ফেক ভিডিঅ'বিলাক যা এটা ভিডিঅ' বনোৱা হৈছে ঠিক আছে যা এটা পৰ্ণগ্ৰাফিক ভিডিঅ' বনোৱা হৈ গৈছে যা এটা মানুহৰ যা এটা বস্তু বনাই দিয়ে মানুহৰ মুখবিলাক বদলি যায় কিবা হৈ যায় যা এটা হ'ব ধৰিছে ডিউ টু AI ঠিক আছে ইনফেক্ট আজিকালি যোনবিলাক চাইবাৰ ক্ৰাইম হয় সেইকাৰণে আজিকালি যদি আপোনাক কাৰোবাক ফোন কৰে ন প্ৰথম এইটো কয় কি আজিকালি চাইবাৰ ক্ৰাইম হ'ব পাৰে কাৰোবাক ফোন লগাবচোন প্ৰথম এইটো বস্তু ক'ব আপোনাক কি ফোন ক্ৰাইম হৈ আছে বাঢ়ি গৈ আছে কিয় বাঢ়ি গৈ আছে ডিউ টু AI চাইবাৰ ক্ৰাইম এনেকুৱা হৈ গৈছে কি আপোনাৰ লাগিব কি আপোনাৰ ল'ৰাটোৱে আপোনাৰ লগত কথা পাতি আছে মাতটো সেনেকুৱা
ঠিক আছে আপোনাৰ কোনোবা ফেমিলি পুলিচ ষ্টেচনৰ পৰা ফোন আহিব আপোনালৈ কি আপোনাৰ এজন ফেমিলি মেম্বাৰক মই ধৰিলোঁ আপুনি কথা পাতি লওক এতিয়া যোনে আপোনাৰ লগত কথা পাতিব তাৰ মাতটো আপোনাৰ ফেমিলি মেম্বাৰজনৰ নিচিনা হ'ব কোনে কৰি আছে এইবিলাক এয়াই কৰি আছে মানুহ এইটো পাগল হৈ যাব কি সঁচাকৈ কথা পাতিছে মোৰ লগত বুজি পালে তো এনেকৈ মানুহ ফচে আজিকালি and that is due to AI তো AI ওপৰত আমাক এটা প্ৰপাৰ ৰেগুলেটৰী ফ্ৰেমৱৰ্ক লাগিব যোনটো এটা ট্ৰাই কৰা গৈছিল দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট এভাৰ AI চেফটি সামিট ৱাজ হেল্ড এট ব্লেচলি পাৰ্ক ইন লণ্ডন ঠিক আছে টু ৰেগুলেট দ্য আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ স্পেচ বাট এইটো এতিয়ালৈকে সব কাণ্ট্ৰিজে ৰাটিফাই কৰা নাই ইণ্ডিয়া হেজ ৰাটিফাইড দিছ তো সেইকাৰণে মই দিছোঁ আপোনালোকক ইয়াতে ঠিক আছে আপোনালোকে চাব পাৰে ইণ্ডিয়া হেজ ৰাটিফাইড ইট চাইন বাই 28 কাণ্ট্ৰিজ অফ ইউৰোপিয়ান ইউনিয়ন এণ্ড ইণ্ডিয়া ইজ অলছ' পাৰ্ট অফ ইট তো গোটেই কাণ্ট্ৰিজে এতিয়ালৈকে গোটেই দুনিয়াখনে এতিয়াও ৰাটিফাই কৰা নাই কিন্তু উই আৰ হোপিং কি গোটেই দুনিয়াখনে বহুত জল্দি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ ওপৰত এটা ল বা এটা ৰেগুলেটৰী ফ্ৰেমৱৰ্ক লৈ আহে বিকজ ইটছ গোইং টু বি ভেৰি ভেৰি ডেঞ্জাৰাছ ঠিক আছে আই হোপ চব বুজি পাই আছে ইয়ালৈকে ঠিক আছে আই হোপ চব বুজি পাই আছে অনলি HS পাছ মানে কি দিব্যজ্যোতি ডেকা মানে অনলি HS পাছ মানে ক'ৰ পৰা আহিলা তুমি মাজৰ HS পাছ মানে কিয় ক'লা তুমি মাজৰ HS পাছ বুলি অ'কে তো যেতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ কথা পাতোঁ মই মোৰ লাগে কি বহুত মানুহে মেচিন লাৰ্ণিঙৰ কথা বুজি নাপায় এণ্ড ডিপ লাৰ্ণিঙৰ কথা বুজি নাপায় সেইকাৰণে মই এটা লৈ আছোঁ আপোনালোকৰ কাৰণে হোৱাট ইজ মেচিন লাৰ্ণিং এণ্ড হোৱাট ইজ ডিপ লাৰ্ণিং অলৰেডি মই অলপ আগতে ক'লোঁ মেচিন লাৰ্ণিং কি হয় এটা দ্য এবিলিটি অফ আ মেচিন টু কণ্টিনিউৱাছলি লাৰ্ণ ফ্ৰম দ্য ডেটা দেট ইজ ফেড ইন টু ইট দেট ইজ কল্ড মেচিন লাৰ্ণিং ঠিক আছে একদম চিম্পলকৈ বুজক ইমান ডিটেইলছ সোমাব দৰকাৰ নাই ঠিক আছে ML ইজ এ AI মেথডলজি নট অল ML ইজ ডিপ লাৰ্ণিং এতিয়া ডিপ লাৰ্ণিং মানে কি ইটছ আ এডভান্সড মেচিন লাৰ্ণিং যেতিয়া মেচিনটোৱে বেলেগ বেলেগ ফেক্টৰ্ছত ভাবিব পৰা হৈ যায় এটা মানুহৰ ব্ৰেইনৰ নিচিনাকৈ ভাবিব পৰা হৈ যায় সেইটোক আমি ডিপ লাৰ্ণিং বুলি কওঁ ঠিক আছে এতিয়া মানুহৰ ব্ৰেইনৰ নিচিনাকৈ কেনেকৈ ভাঙিব যেনেকৈ আমাৰ ব্ৰেইনত নিউৰেল নেটৱৰ্কছ আছে আমাৰ ব্ৰেইনটো কেনেকৈ কাম কৰে এভৰিৱান ন'জ দিছ এইবিলাক বেছিক্স হয় হা কি আমাৰ ব্ৰেইনটোৱে কাম কৰে বিকজ আমাৰ ব্ৰেইনৰ ভিতৰত বহুত নিউৰেল ষ্টিমুলাছেছ আছে বহুত নিউৰেল নেটৱৰ্কছ আছে সেই নিউৰেল নেটৱৰ্কছবিলাকৰ মাজেদি ষ্টিমুলাছ পাছ হয় সেইকাৰণে আমাৰ ব্ৰেইনটো বেলেগ বেলেগ ধৰণে কাম কৰে তো সেনেকুৱা আৰ্টিফিচিয়েল ছেটআপ এটা ক্ৰিয়েট কৰা গৈছে চ' এটা মেচিন কেন থিংক লাইক এ হিউমেন ব্ৰেইন যোনটোক আমি ডিপ লাৰ্ণিং বুলি কওঁ একদম চিম্পলকৈ বুজো ইয়াতে চাওক মেচিন লাৰ্ণিঙে কি কৰিব পাৰে ছল্ভ প্ৰব্লেম থ্ৰু ষ্টেটিষ্টিক্স এণ্ড মেথমেটিক্স তো কম্পিউটাৰাইজ মেথড দি বস্তু ছল্ভ কৰে কিন্তু ডিপ লাৰ্ণিঙে combine statistics and mathematics with neural network architecture আমাৰ ব্ৰেইনত যেনেকৈ এটা নিউৰেল নেটৱৰ্ক আছে ডিপ লাৰ্ণিঙত মেচিনত এটা নিউৰেল নেটৱৰ্ক বনোৱা যায় যাতে মেচিনটো এটা মানুহৰ ব্ৰেইনৰ নিচিনাকৈ ভাবিব পাৰে তো জাষ্ট ইমাজিন কৰক এতিয়া আমাৰ ব্ৰেইনটো আমি কমপ্লিটলি ইউজ কৰিব নোৱাৰোঁ ঠিক আছে উই ইউজ অনলি আ চাৰ্টেন পাৰ্ট অফ আৰ ব্ৰেইন ঠিক আছে তো সেইকাৰণে আমাৰ চব বস্তু মনত নাথাকে আমাৰ যে মই যে কওঁ আপোনালোকে পঢ়ি যায় পাহৰি যায় কি কাৰণে হয় এইটো বিকজ আপোনালোকে মুখস্থ কৰিব ট্ৰাই আছে ব্ৰেইনত সোমাই কগনিটিভ ব্ৰেইনত সোমাই এণ্ড পাৰ হৈ গুচি যায় সেইটো বিকজ আপোনালোকে নতুন ইনফৰ্মেশ্যন লোড কৰি দিয়াৰ লগে লগে বাকীখিনি ডিলিট মাৰি দিয়ে ব্ৰেইনটোৱে বুজি পাই আছে ব্ৰেইনটো এটা মেচিন কম্পিউটাৰৰ নিচিনাই হয় বস্তুটো আমাৰ ব্ৰেইনটো এটা ছুপাৰ কম্পিউটাৰ হয় আমি কেনেকৈ ইউজ কৰোঁ আমাৰ ওপৰত কথা আমি এফিচিয়েঞ্চি বঢ়াব পাৰোঁ কমাব পাৰোঁ তো ইট ডিপেণ্ডছ অন আছ আপোনালোকে যে এই ৰিলবিলাক চাই থাকে ইনষ্টাগ্ৰামত এই ৰিলবিলাকে কি কৰি আছে আপোনাৰ ব্ৰেইনৰ এটেনশ্যন স্পেনটো কমাই আছে বুজি পালে তো আপোনাৰ ব্ৰেইনৰ যোনটো এফিচিয়েঞ্চি হয় সেইকাৰণে বহুত মানুহে কণ্টিনিউৱাছলি 3-4 ঘণ্টা বহি থাকিব নোৱাৰে পঢ়িব কিয় বিকজ সেইটো এটেনশ্যন স্পেনটো কমি গৈছে 5 মিনিটৰ এণ্টাৰটেইনমেণ্ট 5 মিনিট কিবা এটা চালে ফুটকৈ উঠাই দিলে আকৌ 5 মিনিট বেলেগ কিবা এটা বস্তু চালে আকৌ উঠাই দিলে নাও ইয়ৰ ব্ৰেইন ইজ এডজাষ্টেড টু ডেট ষ্টিমুলাছ ইয়ৰ ব্ৰেইন ইজ এডজাষ্টেড টু গেটিং নিউ ষ্টিমুলাছ এভৰি 5 ছেকেণ্ডছ অৰ এভৰি 1 মিনিট তো ব্ৰেইনটোৱে একেটা বস্তুত ফ'কাছ কৰিব নোৱাৰে বহুত টাইমলৈকে এতিয়া বুজি পালে তো কিয় ৰিলছবিলাক চোৱাটো বেয়া জাষ্ট গিভিং ইউ চাম এক্সাম্পলছ ৱাই আই চে কি পিপল শুড ষ্টে আৱে ফ্ৰম ছ'চিয়েল মিডিয়া থকাটো ডাঙৰ কথা নহয় বাট কণ্ট্ৰল ৱেত থকাটো বহুত ডাঙৰ কথা ঠিক আছে তো এই বস্তুবিলাক আপোনালোকে জানিব লাগিব হোৱাট ইজ মেচিন লাৰ্ণিং ইজ এ AI টেকনলজি AI বিল্ড হয় মেচিন লাৰ্ণিঙৰ ওপৰত এণ্ড তাতছে এডভান্স যোনটো বস্তু হয় ডেট ইজ ডিপ লাৰ্ণিং বুজি পালে তো এই কনচেপচুৱেল বস্তুবিলাক আপোনালোকৰ ক্লিয়াৰ থাকিব লাগিব AIৰ ওপৰত ঠিক আছে কোৱাণ্টাম টেকনলজিৰ ওপৰত এতিয়া আমাৰ যোনটো এইটো আমি চালোঁ মেগলেভ টেকনলজিৰ ওপৰত এই টেকনলজিকেল বস্তুবিলাক যোনবিলাক নতুন নতুন ডেভেলপমেণ্ট আহি আছে হুইচ ইজ গোয়িং টু কমপ্লিটলি ৰেভলিউশ্যনাইজ দ্য ফিউচাৰ AI will completely revolutionize the future ঠিক আছে কোৱাণ্টাম টেকনলজি will completely revolutionize the future ঠিক আছে এই নতুন নতুন ট্ৰান্সফৰ্মেশ্যন টেকনলজিবিলাক যোনটো আমাৰ মেগলেভ হয় এইবিলাকে আমাৰ ফিউচাৰটো কমপ্লিটলি বদলাই দিব তো এইবিলাকৰ ওপৰত আপোনালোকৰ এটা আইডিয়া থাকিব লাগে এণ্ড অলছ' ইউ শুড ফৰ্ম আ অপিনিয়ন কি এই বস্তুবিলাক ভাল হয় বেয়া হয় হোৱাট ইজ ইয়ৰ অপিনিয়ন দেট ইজ গোয়িং টু বি ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়ৰ মেইনছ এক্সামিনেশ্যন তো সেইটো মই আপোনালোকক ইয়াতে কৈ দিওঁ অ'কে তো আই হোপ চবে বুজি পাইছে ইয়ালৈকে অ'কে ক্লিয়াৰ চব মানুহ ইয়ালৈকে ক্লিয়াৰ দেন মই আৰু এটা কনচেপ্ট ডিছকাছ কৰিম এটা সৰু কনচেপ্ট নেট নিউট্ৰেলিটিৰ কথা বাট ইয়ালৈকে চবে বুজি পাইছেনে প্ৰথম মোক এটা এফাৰ্মেশ্যন লাগে ইন দ্য চেট ঠিক আছে চবে বুজি পাইছেনে নাই পোৱা
অ'কে চৰি চাউণ্ডটোৰ প্ৰব্লেম এটা হৈ আছিলে অ'কে মই এম এল আৰু ডি এলৰ কথা কৈ আছিলোঁ কি কোনোবাই কৈ আছে কি এম এল এণ্ড ডি এল ইজ ৱাইডলি ইউজড ইন ডেটা চাইন্স এজ এ ডেটা চাইণ্টিষ্ট ঠিক আছে তো য়েছ ডেটা এনালিষ্ট যোনবিলাক আজিকালি এটা নতুন জব ওলাইছে যোনটো ডেটা এনালিষ্টৰ জববিলাক ওলাইছে সেইবিলাকত জবছ খালী পৰি আছে মানুহ নাই ঠিক আছে কিয় বিকজ মানুহবিলাকৰ আমাৰ কি আছে জানে আজিকালি আগতে এটা প্ৰব্লেম আছিলে কি মানুহবিলাকে অকল ভাবে কি ইঞ্জিনিয়াৰ এণ্ড ডক্টৰছ আৰ দি অনলি প্ৰফেশ্যনছ এভেইলেবল হয়নে বহুত মানুহক চাগে কৈছিল আপোনালোকৰ মাক দেউতাই কি ইঞ্জিনিয়াৰিং কৰিলে লাইফটো ছেটেল হৈ যায় কিন্তু আজিকালি আমি দেখা পাওঁ কি ইঞ্জিনিয়াৰ্ছবিলাক আই আই টি পৰা পাছ কৰি পেলাই সিহঁতি বাবা বনিছে ৰিচেণ্টলি আমি মহাকুম্ভতো দেখা পাইছোঁ তাৰপিছত আমি এইটো দেখা পাইছোঁ কি ইঞ্জিনিয়াৰ্ছবিলাক এতিয়া জবলেছ হৈ পৰি আছে জানেনে কিয় বিকজ 1992 যেতিয়া এল পি জি ৰিফৰ্মছ অনা গৈছিল এল পি জি যোনটো লিবাৰেলাইজেশ্যন প্ৰাইভেটাইজেশ্যন গ্ল'বেলাইজেশ্যন তেতিয়া কি হৈছিল বাহিৰৰ গোটেই কোম্পানীবিলাক ইণ্ডিয়াত গুচি আহিছিলে এণ্ড বেছিভাগ আমাৰ পেৰেণ্টছবিলাক সেইটো টাইম পিৰিয়ডৰ হয় বেছিভাগ ঠিক আছে সিহঁতি সেইখিনি সময়ত নিজৰ প্ৰাইমত আছিলে 1992 1990s ঠিক আছে বেছিভাগ অফ আৰ পেৰেণ্টছ ঠিক আছে তো সিহঁতি সেইখিনি পইণ্টত দেখা পাইছিল কি যেতিয়া বাহিৰা কোম্পানীজবিলাক ইণ্ডিয়াত গুচি আহিছিলে তো ইঞ্জিনিয়াৰিঙৰ ডিমাণ্ডটো বহুত বাঢ়ি গৈছিলে ঠিক আছে ইঞ্জিনিয়াৰিঙৰ ডিমাণ্ড বহুত বেছি সিহঁতক ইঞ্জিনিয়াৰ্ছ লাগে এতিয়া বাহিৰৰ পৰাতো হায়াৰ নকৰে ইণ্ডিয়াৰ পৰাই হায়াৰ কৰিব তো যোনে ইঞ্জিনিয়াৰিং জানে তাক চাকৰিত লৈ লয় তো চবৰে মাথাত এইটো আহি গৈছিল কি ইঞ্জিনিয়াৰিং কৰিলে চাকৰি পাব কিন্তু আজিকালি মাৰ্কেটখন সেনেকুৱা নহয় আজিকালি মাৰ্কেটখন বদলি গ'ল এতিয়া লাগাতছে বেছি ইঞ্জিনিয়াৰ্ছ আছে জব যিমান নাই তো সেইকাৰণে আনএমপ্লয়ড হৈ মানুহ পৰি আছে বুজি পালে এভৰিথিং দ্য মাৰ্কেট ডিটাৰমাইনছ এভৰিথিং ঠিক আছে আপোনালোকৰ প্ৰফেশ্যনটো যেনেকৈ ঠিক আছে যেনেকৈ এতিয়া মানুহবিলাকে গভৰ্ণমেণ্ট জবৰ পিছপিনে দৌৰি আছে ইমান ছিটছে নাই কিন্তু মানুহ দৌৰি আছে কিন্তু যোনবিলাক জেগাত ছিট আছে সেইবিলাক মানুহে চোৱাই নাই বুজি পালে তো ইউ টু লুক এট দি মাৰ্কেট ইফ ইউ ৱান্ট টু গেট এ জব চিম্পল বস্তু এটা অলপমান বুজাই দিছোঁ অ'কে তো নাও আই ৱান্ট টু ছাৰ ইঞ্জিনিয়াৰিং কৰি APSC ক্লাছ কৰিছোঁ ঠিক আছে এইটোৱে কথা তোমালোকে ইঞ্জিনিয়াৰিং কৰিলে এতিয়া তোমালোকে APSC কাৰণে পঢ়িবা গভৰ্ণমেণ্ট জবো কম তোমালোকে জানা চিলেকশ্যন ৰেট কিমান আই এম নট ডিমোটিভেটিং এনি ওৱান আগতে কৰি দিছোঁ বাট আই এম গিভিং ইউ এ ৰিয়েলিটি চেক হোৱাট ইজ দ্য ৰিয়েলিটি ইণ্ডিয়াৰ এটা বহুত ছেড ৰিয়েলিটি এইটো হয় দেৰ ইজ এ অভাৰ গ্ল'ৰিফিকেশ্যন অফ চিভিল ছাৰ্ভিচেছ ঠিক আছে চিভিল ছাৰ্ভিচেছটো বেছি গ্ল'ৰিফাই কৰি দিয়া গৈছে আজিকালি তোমালোকে দেখা পাবা কি চিভিল ছাৰ্ভেণ্টবিলাক IAS অফিচাৰ্ছবিলাক লগত এটা কেমেৰামেন লৈ ঘূৰে কাৰোবাক গৈ পেলাই গালি পাৰি দিলে কেমেৰামেনটো পিছে পিছে গৈ আছে তাক ধৰি পেলাই চাবলৈ কি ইমান ডাঙৰ ছাৰ্ভিচ নহয় এইটো কি কাৰোবাক গৈ পেলাই গালি পাৰি দেটছ এ পাৰ্ট অফ ইয়ৰ জব ঠিক আছে ইউ আৰ এ ছাৰ্ভেণ্ট ডোণ্ট ফৰগেট ডেট ইউ আৰ এ চিভিল ছাৰ্ভেণ্ট ঠিক আছে তুমি কোনো চেলিব্ৰিটি বনি যোৱা নাই ইউ আৰ ৱৰ্কিং ফৰ দ্য কাণ্ট্ৰি বাট মানুহবিলাকে নিজকে আজিকালি চেলিব্ৰিটি ভাবা হয় ছ'চিয়েল মিডিয়া অহা হোৱাৰ পৰা ঠিক আছে অ'কে তো এইবিলাক আমাৰ প্ৰব্লেম কিছুমান আছে ঠিক আছে এইবিলাকৰ ওপৰত কথা নাপাতো এতিয়া নহ'লে বহুত ডিটেইল সোমাই যাম আকৌ ঠিক আছে এইবিলাক আমি কেতিয়াবা পাতিম এইবিলাক ডিছকাছ কৰিম ঠিক আছে তো অ'কে তো নাও আই ৱান্ট টু টক এবাউট এ থিং আ নিউ টাৰ্ম দেট ইজ ইন দ্য নিউজ ইজ দেট ইজ নেট নিউট্ৰেলিটি ঠিক আছে তো আমাৰ যোনটো ট্ৰাই হয় ট্ৰাইবিলাকে OTT প্লেটফৰ্মছৰ লগত এটা বস্তু চলি আছে নেট নিউট্ৰেলিটিৰ ওপৰত ৰিলেটেড এইটো কি হয় ঠিক আছে প্ৰথম চাওক এণ্ড অ'পেন equal internet for everyone regardless of the device application or platform used or content consumed ঠিক আছে তো ইয়াতে এটা বস্তু এটা আছে ৰিচেণ্টলি এটা বহুত ইণ্টাৰেষ্টিং ষ্টাডি কৰা গৈছিল ইয়াতে প্ৰথম কিমান মানুহ আছে প্ৰথম সেইটো কওক যোনে এপল ইউজ কৰে iOS ইউজ কৰে এণ্ড কিমান মানুহ আছে যোনে এণ্ড্ৰইড ইউজ কৰে এজ এ মোবাইল কিমান মানুহ আইফোন ইউজ কৰি আছে কিমান মানুহ এণ্ড্ৰইড মোবাইল ইউজ কৰি আছে ঠিক আছে সেইটো মোক কওকচোন এবাৰ বহুত ইণ্টাৰেষ্টিং ষ্টাডি এটা হৈছে যোনটো মই আপোনালোকক ক'ব খোজোঁ ঠিক আছে কিমান মানুহে সেই বস্তুটো ইউজ কৰে ছাৰ চৰকাৰী চাকৰিয়ে কৰি আছোঁ একো নাই কৰি আছা যদি বঢ়িয়া কিন্তু মই সেইটো কোৱা নাই যোনে চৰকাৰী চাকৰি কৰি আছে ইট ইজ নট এ প্ৰব্লেম ঠিক আছে কৰি থাকা চাকৰি যি চাকৰিয়ে কৰা ডিগনিটি অফ লেবাৰ চ' চব চাকৰিয়ে ভাল মই কেতিয়াও নকওঁ এইটো চাকৰি ভাল এইটো চাকৰি বেয়া চব চাকৰিয়ে ভাল আল্টিমেটলি চাব গ'লে কিন্তু কথাটো এইটো হৈ যায় কি যেতিয়া মানুহে কোনটো কাম কিয় কৰি আছে সেইটোৱে নাজানে দেট ইজ দ্য প্ৰব্লেম এতিয়া অ'কে চব এণ্ড্ৰইড iOS ওলাব ৰ'বা এই এপল আহিলে মাজত ঠিক আছে এপল ওলাব আজিকালি এনেও মানুহে আজিকালি এটা কালচাৰ চলি আছে যোনটোক আমি কওঁ শ্ব' অফ কালচাৰ ঠিক আছে ব্ৰেণ্ড কনচিয়াছ কালচাৰ মানুহবিলাকে ব্ৰেণ্ড কনচিয়াছ বহুত শ্ব' অফ কৰে পইচা নাই সিহঁতৰ EMIত আইফোন কিনিব কিন্তু শ্ব' অফ কৰিব এই ফটো মাৰিছোঁ আইফোন দি পেলাই ঠিক আছে তো এইবিলাক বস্তু আজিকালি আহি গৈছে ঠিক আছে এইবিলাক কিয় আহি গৈছে পিছত পাতিম আৰু আমি তো এটা বস্তু আছে কি হয় নৰ্মেলি এতিয়া এপলত যোনবিলাক মানুহে এপল ইউজ কৰি আছে সিহঁতি জানিব কি বহুত কণ্টেণ্ট বা বহুত বেলেগ বেলেগ ধৰণৰ কণ্টেণ্ট বা মেটেৰিয়েলছ সিহঁতি এপলত এক্সেছ কৰিব নোৱাৰে এপলে কিছুমান ৰেষ্ট্ৰিকশ্যন দি থৈ দিয়ে ঠিক আছে কিন্তু এণ্ড্ৰইডত ইমান ৰেষ্ট্ৰিকশ্যনছ নাই কম্পেয়াৰ্ড টু এপল ঠিক আছে তো এইটো এই কনচেপ্টবিলাকতে আমি নেট নিউট্ৰেলিটি কথাটো আহিছে কি ইণ্টাৰনেট শুড বি ফ্ৰী এণ্ড ফেয়াৰ ফৰ এভৰি ওৱান এতিয়া ইয়াতে আৰু এটা বস্তু আছে যোনটো ৰিচেণ্টলি নিউজ এটা টেষ্টিঙত গম পোৱা গৈছিল কি আপোনালোকে যেতিয়া এটা আইফোন কিনে ন
কি হৈছে এই বস্তুটো কি এটা আইফোনত ছাপ'জ এটা মানুহে আইফোন দি এখন কেব বুক কৰি আছে ছেইম জেগাৰ পৰা ছেইম জেগালৈ যাব ঠিক আছে ছেইম জেগাৰ পৰা ছেইম জেগালৈ যাব এটা মানুহে সি দুটা জেগাত কেব বুক কৰিছে এটা আইফোন মোবাইলত কৰিছে এটা আইফোনত কৰিছে এটা নৰ্মেল এণ্ড্ৰইড ফোনত কৰিছে এতিয়া বেছিভাগ টাইমত এইটো দেখা পায় বেছিভাগ মই কোৱা নাই কি সদায় বেছিভাগ টাইমত এইটো দেখা যায় কি এপলত কেবৰ দামটো অলপমান বেছি হ'ব অলপমান প্ৰিমিয়াম হ'ব বুজি পালে সেইটো কিয় হয় বিকজ সি এপল ফোন ইউজ কৰি আছে তো সি অলপ বেছি পইচা দিব লগা হয় তো এইবিলাক কিয় হৈ আছে তো এইবিলাক বস্তু আমাৰ গভৰ্ণমেণ্টখনে কাৰ্ভ কৰিব চাই আছে বুজি পালে এইবিলাক বস্তু বহুতে নাজানে সিহঁতৰ লগত পইচা বেছি যায় আপোনালোকে আইফোন এটা কিনাৰ লগে লগে ঠিক আছে আইফোনটো কিনা ডাঙৰ কথা নহয় তাৰপিছত আপোনালোকে বহুত প্ৰিমিয়াম পে' কৰিব লগা হয় ঠিক আছে কোনোবা এপলৰ মানুহৰ এইবিলাক হৈছেনে নাই হোৱা চাউণ্ড নাই চাউণ্ড এতিয়াও নাই নেকি সাউন্ড আহা নাই ওকে গিভ মি 1 সেকেন্ড ওকে সবে সাউন্ড পাই আছে নে নে কাবাৰ প্ৰবলেম হৈছে নেকি সাউন্ডৰ প্লিজ এবাৰ কনফাৰ্ম কৰা সবে সব মানুহে সাউন্ড পাই আছে আহি আছে সাউন্ড ৰিজৱাল আহমেদ তোমাৰ কিবা এটা প্ৰবলেম হৈছে প্লিজ চেক ওকে বুজি পালা নেট নিউট্ৰেলিটি কি হয় এই বস্তুটো ৰিসেন্টলি নিউজত আছিল তো আই থট কি মই তোমালোকক এবাৰ জনাই দিওঁ ওকে মুভিং অন নাও উইল বি টকিং এবাউট দ্য ডিফেন্স সেক্টৰ ঠিক আছে এটা অলপমান আমি ডিফেন্স সেক্টৰৰ কথা পাতো ঠিক আছে এটা ডিফেন্স সেক্টৰত যোৱাৰ আগতে মই কেইটামান কনসেপ্ট তোমালোকৰ লগত পাতিব খুজিছোঁ ঠিক আছে নাম্বাৰ 1 মই তোমালোকৰ লগত পাতিব খোজো এবাউট দ্য ডিফেন্স সেক্টৰত তোমালোকে কোনবিলাক বস্তু পঢ়িব লাগিব কোনবিলাক বস্তু তোমালোকৰ এক্সামত আহে প্ৰথম এক্সামত কি আহে পাতিম দেন অলপমান যদি তোমালোকৰ ইণ্টাৰেষ্ট আছে যদি আছে তোমালোকে মোক চেটত আছে বুলি দিয়ে কি স্যাৰ আমাৰ ইণ্টাৰেষ্ট আছে ডিফেন্সত ঠিক অলপমান বেছি কথা পাতিম মই ঠিক আছে এইটো অলপমান এডভান্স কোৰ্স তোমালোকৰ যাৰ ডিফেন্সত অলপমান ইণ্টাৰেষ্ট আছে আৰ্মিত অলপমান ইণ্টাৰেষ্ট আছে নেভিত ইণ্টাৰেষ্ট আছে এয়াৰফ'ৰ্চত ইণ্টাৰেষ্ট আছে কমাণ্ডোজত ইণ্টাৰেষ্ট আছে তোমালোকে চেটত দিয়া ঠিক মই অলপ বেছিকৈ পাতিম ঠিক আছে এতিয়া ডিফেন্সৰ প্ৰথম কথা তোমালোকে এক্সামৰ কাৰণে কি পঢ়িব লাগিব প্ৰথম you have to know about the recent defense exercises that are happening ঠিক আছে এতিয়া ইণ্ডিয়ান আৰ্মি সো এনেকাটো নহয় এটা আৰ্মিক সদায় প্ৰেক্টিছ লাগে ঠিক আছে এটা ওয়াৰ লাইক সিনাৰিও লাগে এতিয়া হেতুৰ কাৰণে তো আমি গোটেই দুনিয়াত গৈ কাজিয়া কৰিব নোৱাৰো প্ৰেক্টিছ কৰিবৰ কাৰণে আমি আমেৰিকা নহয় ন হয়তো নহয় উই আৰ নট আমেৰিকা তো আমি পৰকে গৈ ক'ৰবাত কাজিয়া কৰি দিব পাৰো তো আমি কিছুমান ফেক war like scenarios create কৰো যোনবিলাক আমি মিলিটাৰী এক্সাৰসাইজেছ বুলি কওঁ এটা বেলেগ বেলেগ কান্ট্ৰীয়ে মিলিটাৰী এক্সাৰসাইজেছ কণ্ডাক্ট কৰে বুজি পাই আছে বেলেগ কান্ট্ৰীয়ে বেলেগ জেগাত মিলিটাৰী এক্সাৰসাইজ কণ্ডাক্ট কৰে এতিয়া ইণ্ডিয়াই আপোনালোকে চাব কি ইণ্ডিয়া বেলেগ কান্ট্ৰীৰ লগত যেনেকৈ আমেৰিকাৰ লগত মিলি পেলাই এটা ডিফেন্স এক্সাৰসাইজ কণ্ডাক্ট কৰিলে আমেৰিকাৰ লগত মিলি পেলাই কৰে ৰাছিয়াৰ লগত মিলি পেলাই কৰে থাইলেণ্ডৰ লগত মিলি পেলাই কৰে সব কান্ট্ৰীৰ লগতে অলমষ্ট কৰে তো যদি কিবা এটা মিলিটাৰী এক্সাৰসাইজ নিউজত আছে তো সেইটোৰ কথা আপোনালোকে জানিব লাগিব প্ৰথম বস্তু সেকেন্ড বস্তু যদি কিবা ইম্পৰ্টেণ্ট মিসাইল বা টেকনলজি এখন কান্ট্ৰীয়ে ডেভেলপ কৰিছে বা কাবাৰ পৰা একুৱায়াৰ কৰিছে সেই কথাটো আমি জানিব লাগিব এতিয়া ইণ্ডিয়াত বহুত বেলেগ ধৰণৰ মিসাইল আছে যেনেকৈ এতিয়া আমি কথা পাতি আছোঁ এবাউট দ্য ব্ৰাহ্মছ 2.2 ঠিক আছে ব্ৰাহ্মছৰ সেকেন্ড ভাৰ্জনটো হাইপাৰসনিক মিসাইল হ'ব তো এইবিলাক কি হয় হাইপাৰসনিক মিসাইল কি সুপাৰসনিক মিসাইল কি কালি আমি অলপমান কথা পাতিছিলোঁ এবাউট স্ক্ৰামজেট ইঞ্জিন ৰেমজেট ইঞ্জিন হাইপাৰসনিক সুপাৰসনিক ঠিক আছে এইবিলাক স্পীডৰ ওপৰত ডিপেণ্ড কৰে কোনটো কিমান স্পীডৰ কথা ঠিক আছে তো এই মিসাইলছবিলাকৰ কথা আপোনালোকে জানিব লাগিব ইণ্ডিয়াই যদি নতুন কোনোবা ফাইটাৰ জেট একুৱায়াৰ কৰে আমাৰ কেনেকুৱা ধৰণৰ ফাইটাৰ জেট আছে যেনেকৈ ৰাফেল নিউজত আছিলে বহুত বেছি তো ইণ্ডিয়াৰ কেনেকুৱা ধৰণৰ ফাইটাৰ জেট ইণ্ডিয়া তাত আছে সেইটো আপোনালোকে জানিব লাগিব কেনেকুৱা এয়াৰক্ৰাফ্ট ইণ্ডিয়া তাত আছে সেইটো আপোনালোকে জানিব লাগিব ঠিক আছে ইণ্ডিয়া তাত কিবা ধৰণৰ সাবমেৰিন আছে নেকি নতুন টাইপৰ সাবমেৰিন কিবা আছে নেকি সেইটো আপোনালোকে জানিব লাগিব বুজি পাই আছে তো ইউ হেভ টু নো এবাউট দিছ ৰিচেণ্ট ডেভেলপমেণ্টছ দ্যাট আৰ হেপেনিং ইন দ্য ডিফেন্স সেক্টৰ ইটসেল্ফ ঠিক আছে তো আই হোপ সব বুজি পাইছে কি বস্তু পঢ়িব লাগে কোনবিলাক বস্তু নিউজত আছে এণ্ড কোনবিলাক বস্তু এক্সামত আহে অ'কে সব মানুহ আছে দিছা কেইটামান মানুহ দিছে 1 2 3 4 5 6 6টা মানুহ দিছে অকল 6টা মানুহ দিলে নহ'ব 30 জন মানুহ চাই আছে আধা মানুহটো দিয়া এটলিষ্ট 15টা মানুহটো দিয়া এটলিষ্ট ইভেন আমি যদি কিবা টপিক পাতো বা সাৰ্চ কৰোঁ এনি ৰেণ্ডম দেন সব এডভাৰটাইজমেণ্টবোৰ আহিব ধৰে ডিউ টু লেক অফ প্ৰাইভেচি ডিউ টু এআই য়েছ এআইটো সেনেকাই হয় তুমি এতিয়া জাষ্ট কথা পাতা কি মই এখন গাড়ী কিনিম বুলি ভাবিছোঁ তোমাক অলপ পিছত এডভাৰটাইজমেণ্টত এখন গাড়ী দেখাব কি এই গাড়ীখন কিনি লওক ভাল গাড়ী কিয় মোবাইলটোৱে শুনি আছে তোমাৰ কথা বুজি পালা কাৰ লগত হৈছে এইটো বস্তু মোক কোৱাচোন চেটত কাৰ মানুহৰ লগত হৈছে এই বস্তুটো ঠিক আছে মোবাইলটোৱে তোমাৰ কথা শুনি আছে
Okay, anyways, বাদ দিয়া মোবাইলটো এতিয়াও আমাৰ কথা শুনি আছে তো এইটো বাদ দিয়া বাট এনিৱেজ তো উই আৰ নাও টকিং এবাউট দ্য ডিফাৰেণ্ট টাইপছ অফ মিছাইলছ ডেট ইণ্ডিয়া হেজ ঠিক আছে এতিয়া ক্লাছিফিকেশ্যনটো চোৱা এতিয়া বহুত বেলেগ বেলেগ টাইপত আমাৰ মিছাইলছবিলাক ক্লাছিফাই কৰা যায় এতিয়া ইমান ডিটেইল নালাগে মই আগতে কৈ দিছোঁ জাষ্ট গিভ ফৰ ইয়ৰ কনচেপচুৱেল নলেজ চিন্স মই ডিফেন্সত বহুত বেছি ইণ্টাৰেষ্টেড মই অলপমান তোমালোককো বুজাব খুজিছোঁ তোমালোকক কামোৰ দিম মই অলপমান প্ৰথম মিছাইল আমি এটা বস্তু আছে যোনটো টাইপ ডিফাৰেঞ্চিয়েশ্যন তাতে দুটা বস্তু আছে এটা হ'ল ক্ৰুজ এটা হ'ল বেলিষ্টিক এই দুটাৰ মাজত এটা ডিফাৰেঞ্চ আছে ক্ৰুজ মিছাইলবিলাক কি দে ক্ৰুজ চিধা সেইটো চিধা যাব এণ্ড চিধা উৰিব ঠিক আছে সেইটো ওপৰলৈ যাব এণ্ড দেন চিধা উৰিব চিধা পেৰেলি টু দ্য গ্ৰাউণ্ড ছাৰ্ফেচ সেইটোক আমি কি বুলি কওঁ ক্ৰুজিং এতিয়া আমি যে গাড়ীত যে আমাৰ থাকে ক্ৰুজ টেকনলজি ঠিক আছে সেইটো কি হয় আমি এটা চিধা গৈ আছোঁ পেৰেলি গৈ আছোঁ এইটোক আমি ক্ৰুজ মিছাইলছ বুলি কওঁ এটা থাকে বেলিষ্টিক মিছাইলবিলাক আকৌ বেলেগ বেলিষ্টিক মিছাইলবিলাক ক্ৰুজ মিছাইলৰ নিচিনা চিধা মাটিৰ পেৰেলি নুৰে বেলিষ্টিক মিছাইলটো ডাইৰেক্টলি স্পেচলৈ গুচি যায় বুজি পালা প্ৰথম ওপৰলৈ গুচি যেন যোনটো লোকেশ্যন বা যোনটো কৰ্ডিনেট ছেট কৰা হৈছে ওপৰেদি গৈ পেলাই আকৌ তলত আহি পেলাই হিট কৰে মানে ক্ৰুজ বেলিষ্টিক মিছাইল এটা কেনেকৈ যাব এইটো ক্ৰুজ মিছাইল এটা এনেকৈ উৰিব এণ্ড মাটি পেৰেলি গৈ পেলাই যোনটো টাৰ্গেট হয় এইটো টাৰ্গেট ডেষ্ট্ৰয় কৰি দিব বেলিষ্টিক মিছাইলটো আকৌ এনেকৈ উৰিব এণ্ড দেন স্পেচলৈ গুচি যাব এণ্ড দেন ঘূৰি গৈ পেলাই আকৌ টাৰ্গেটটোত হিট কৰিব বুজি পাই আছে তো ডেঞ্জাৰাছ কোন হয় বেছি বেলিষ্টিক মিছাইলবিলাক বিকজ বেলিষ্টিক মিছাইলবিলাক ইভেঞ্চুৱেলি বহুত দূৰৰ ৰেঞ্জৰ টাৰ্গেটছো আমি হিট কৰিব পাৰোঁ ইউজিং দ্য বেলিষ্টিক মিছাইলছ যিহেতু স্পেচলৈ গুচি যায় ন তো বেছি দূৰ আমি ইউজ কৰিব পাৰোঁ বুজি পালে প্ৰথম ডিফাৰেঞ্চিয়েশ্যন দেট ইজ বেছড অন টাইপছ অফ মিছাইল অ'কে তাৰপিছত নেক্সট টাইপ আপোনালোকে চাব পাৰে লঞ্চ মোড কেনেকৈ আমি মিছাইলটো লঞ্চ কৰিম এটা হ'ল ছাৰ্ফেচ টু ছাৰ্ফেচ মানে মাটিৰ পৰা মাটিলে দেন ছাৰ্ফেচ টু এয়াৰ মানে মাটিৰ পৰা হাৱাত ঠিক আছে ছাৰ্ফেচ টু চি এয়াৰ টু ছাৰ্ফেচ চি টু ছাৰ্ফেচ এণ্টি টেংক মিছাইল ঠিক আছে তো এইবিলাক হয় কোনটো ছাৰ্ফেচৰ পৰা ক'লে মাটিৰ পৰা বোলে আমি আকাশত মাৰি দিলোঁ এইটো কি হ'ল ছাৰ্ফেচ টু এয়াৰ মিছাইল তো আপোনালোকে যেতিয়া ব্ৰাহ্মছ পঢ়ে ব্ৰাহ্মছ ইজ হোৱাট আপোনালোকে সেই মিছাইলবিলাকৰ টাইপছবিলাক কৰিব ব্ৰাহ্মছটো কোনটো টাইপৰ মিছাইল হয় কিমানে জানে আনচাৰটো মোক কমেণ্টছত দিব লাগে ঠিক আছে ব্ৰাহ্মছটো কোনটো টাইপ অফ মিছাইল হয় ছাৰ্ফেচ টু ছাৰ্ফেচ মিছাইল ছাৰ্ফেচ টু এয়াৰ মিছাইল ছাৰ্ফেচ টু চি মানে মাটিৰ পৰা সাগৰত মাৰি দিলোঁ বুজি পালে সাগৰৰ পৰা হাৱাত মাৰি দিলোঁ চি টু এয়াৰ বেলেগ ধৰণৰ আছে বুজি পালে তো বেলেগ বস্তু আছে অ'কে দেন ৰেঞ্জটো কেনেকুৱা মিছাইলটো ৰেঞ্জটো কেনেকুৱা এটা হ'ল শ্বৰ্ট ৰেঞ্জ মিডিয়াম ৰেঞ্জ ইণ্টাৰমিডিয়েট ৰেঞ্জ ইণ্টাৰকণ্টিনেণ্টেল ইজ দ্য লাৰ্জেষ্ট এখন কণ্টিনেণ্টৰ পৰা বেলেগ এখন কণ্টিনেণ্ট গুচি পাই যাব এণ্ড সেইবিলাক মিছাইল সদায় বেলিষ্টিক মিছাইলছ হয় ইণ্টাৰকণ্টিনেণ্টেল সদায় এটা বেলিষ্টিক মিছাইল হয় যোনবিলাক আমি ICBM বুলি কওঁ ঠিক আছে ইট ইজ অলৱেজ আ বেলিষ্টিক মিছাইল বিকজ বেলিষ্টিক মিছাইলৰ যোনটো ৰেঞ্জ হয় সেইটো চবতছে বেছি থাকে কনচেপচুৱেল বস্তু এইবিলাক জানিব লাগে ঠিক আছে দেন এটা হ'ল প্ৰপালশ্যন মানে মিছাইলটোৱে যে এনাৰ্জিটো কেনেকৈ পাই আছে যেনেকৈ কালি আমি পঢ়িছিলোঁ বেলেগ ধৰণৰ ইঞ্জিন লগা থাকে টাৰ্ব'জেট ইঞ্জিন স্ক্ৰেমজেট ইঞ্জিন ৰেমজেট ইঞ্জিন তো প্ৰপালশ্যনটো কি এটা হ'ল ছলিড প্ৰপালশ্যন লিকুইড হাইব্ৰিড মানে ছলিডো থাকে লিকুইডো থাকে ৰেমজেট স্ক্ৰেমজেট এণ্ড ক্ৰায়'জেনিক আমি অলৰেডি কালি পাতিছিলোঁ এইকেইটাৰ কথা অলপমান ঠিক আছে এণ্ড এটা হ'ল গাইডেড ছিষ্টেম এতিয়া কিছুমান মিছাইল থাকে যোনবিলাক লেজাৰ গাইডেড মিছাইলছ বুলি কয় লেজাৰটোৱে গাইড কৰিব কি মিছাইলটো পৰিব ক'ত যেনেকৈ আগৰ যোনবিলাক প্লেন আছিল আগতে আমাৰ এখন প্লেন আছিল যোনখন আমি জেগুৱাৰ প্লেনছ বুলি কওঁ জেগুৱাৰ এয়াৰক্ৰাফ্টবিলাক কি কৰে লেজাৰ গাইডেড বম্ব মাৰে ঠিক আছে লেজাৰটো য'ত পৰিব বম্বটো তাতে মিছাইলটো তাতেই পৰিব গৈ পেলাই তো সেনেকৈ বেলেগ ধৰণৰ এটা আছে ৱায়াৰ গাইডেড কামাণ্ড গাইডেড টেৰেইন কম্পেৰিজন গাইডেড টেৰেষ্ট্ৰিয়েল গাইডেন্স ইনাৰ্চিয়েল গাইডেন্স বিম ৰাইডাৰ গাইডেন্স লেজাৰ গাইডেন্স RF and GPS ৰেফাৰেঞ্চ ঠিক আছে তো বেলেগ ধৰণৰ গাইডেন্স মিছাইলটো ক'ত পৰিব সেই টেকনলজিটো আমি কি কওঁ গাইডেড ছিষ্টেম মিছাইলটো যেনেকৈ আমি এটা ICBM মাৰিব লাগে এটা বেলিষ্টিক মিছাইল ক'বলৈ মাৰিব লাগে আমি কৰ্ডিনেটটো ঢালিব লাগিব না এইটো জেগাত পৰিব লাগে যেনেকৈ ৰিচেণ্টলি এবাৰ কি হৈছিলে আমাৰ ইণ্ডিয়াই পাকিস্তানত এটা ব্ৰাহ্মছ সোমাই দিলে ঠিক আছে পাকিস্তানে চাই থাকিলে সেইটো মিছাইল সিহঁতৰ কাণ্ট্ৰিত সোমাই আহি ডেটনেটো হৈ গ'ল সিহঁতে চাই থাকিলে মিছাইলটো টেক ডাউনো কৰিব নোৱাৰিলে সিহঁতে বুজি পালে তো সেইটো কোনে ছেট কৰিছিলে ইণ্ডিয়াৰ মানুহবিলাকে ছেট কৰিছিলে সেইটোক আমি কি বুলি কওঁ গাইডেড ছিষ্টেম আই হোপ চবে বুজি পাই আছে ক্লিয়াৰ ইয়ালৈকে চব মানুহে বুজি পাইছে ছাৰ্ফেচ টু ছাৰ্ফেচ য়েছ চব মানুহে বুজি পাইছে ইয়ালৈকে মিছাইলছ কেনেকুৱা টাইপৰ আছে তো আমাৰ যি মিছাইলে থাকে সিহঁতৰ ইয়াৰ গোটেইকেইটাৰ বস্তু এটা থাকিব এটা হ'ব টাইপ এইটো কেনেকুৱা টাইপৰ মিছাইল হ'ব কোনটো লঞ্চ মোড হ'ব তাৰ ৰেঞ্জটো কি হ'ব প্ৰপালশ্যন কোনটো ইউজ কৰিব এণ্ড দেন গাইডেড ছিষ্টেমটো তাৰ ভিতৰত কি থাকিব ঠিক আছে অ'কে আই হোপ চবে বুজি পাই আছে ইয়ালৈকে BrahMos is a cruise missile. Yes, BrahMos is a cruise missile. It is not a ICBM. It is not a
বেলিষ্টিক মিছাইল এতিয়া ইণ্ডিয়াৰ যোনবিলাক বেলিষ্টিক মিছাইল আছে সেইবিলাকৰ নামটো কোনোবাই জানে নেকি মই কৈয়ে দিওঁ বাৰু বেছি দেৰি নকৰোঁ ইণ্ডিয়াৰ যোনবিলাক বেলিষ্টিক মিছাইল আছে সেইটোৰ নামটো কি সেইটোৰ নামটো হ'ল অগ্নি ইমান ইণ্ডিয়া যদি তোমালোকে শুনা কি অগ্নি মিছাইলছ সেইবিলাক কি হয় সেইবিলাক চব বেলিষ্টিক মিছাইলছ হয় কাৰণ ইণ্ডিয়া যদি তোমালোকে কেতিয়াবা শুনি লোৱা ন কি ইণ্ডিয়াই অগ্নি ইউজ কৰি দিলে কোনোবা কাণ্ট্ৰি এগেইনষ্টত গম পালা কি এখন কাণ্ট্ৰিৰ লগত ইণ্ডিয়া ৱাৰ হৈ গ'ল বিকজ বেলিষ্টিক মিছাইলছ আৰ দ্য লাষ্ট ৰিজৰ্ট মানে একদম যেতিয়া উপায় নাথাকে তেতিয়াহে আমি বেলিষ্টিক মিছাইলছ ইউজ কৰোঁ নহ'লে আমি নৰ্মেল সৰু সুৰা মিছাইলে মাৰোঁ ঠিক আছে তো নহ'লে কেতিয়াও আমি পটককৈ ICBM ইউজ নকৰোঁ ICBM ইজ দ্য মষ্ট ডিষ্ট্ৰাক্টিভ মিছাইলছ অ'কে নেক্সট আমি চাম দ্য টাইপছ অফ ফাইটাৰ জেটছ যোনবিলাক ইণ্ডিয়াত আছে প্ৰথম যোনখন চবতছে এডভান্স ঠিক আছে ফাইটাৰ জেট জেনেৰেশ্যন 4 ফাইটাৰ জেট বুলি কওঁ ডেট ইজ দ্য ৰাফাইল ক'ৰ পৰা লৈছোঁ আমি ফ্ৰান্সৰ পৰা লৈছোঁ ইটছ এ কম্বেট এয়াৰক্ৰাফ্ট কাজিয়া কৰিবৰ কাৰণে ইউজ কৰোঁ কম্বেট এয়াৰক্ৰাফ্ট জেনেৰেশ্যন 4 ঠিক আছে তাৰ এতিয়া এয়াৰক্ৰাফ্টবিলাকৰ জেনেৰেশ্যন আহে ঠিক আছে Gen 1 2 3 4 5 এতিয়া চাইনাইটো 6ও বনাই দিলে আমেৰিকাই 5ত আছে আমেৰিকাৰ এতিয়া যোনবিলাক জেট আছে সেইবিলাক 5th জেনেৰেশ্যন হয় চাইনাই 6th জেনেৰেশ্যন বনাই দিলে চাইনা বেলেগ লেভেলত ঘূৰি আছে বুজি পাই আছা চাইনা বেলেগ এটা লেভেলত আমাৰ চাইনা আৰু ইণ্ডিয়াৰ মাজত একো কম্পেৰিজনে নাই উইথ টেকনলজি ইণ্ডিয়া কিয় জিকে জানা চাইনাৰ লগত বিকজ ইণ্ডিয়াৰ এটাটো হয় জিঅ'গ্ৰাফিকেল এডভান্টেজ এটা হ'ল কি ইণ্ডিয়ান আৰ্মিৰ যোনটো মোৰাল হয় সেইটো বহুত বেছি আহে কোনো আমাৰ আৰ্মিৰ মোৰাল ভাঙিব নোৱাৰে ইণ্ডিয়ান আৰ্মিৰ যোনটো মোৰাল আছে ন কোনো কাণ্ট্ৰি আই কেন বেট অন দিছ কি কোনো কাণ্ট্ৰিৰ সেনেকা মোৰাল নাই ঠিক আছে যোনটো মোৰাল ইণ্ডিয়ান আৰ্মি আছে যিমান ৰেজিলিয়েণ্ট ইণ্ডিয়ান আৰ্মি হয় নট অনলি ইণ্ডিয়ান আৰ্মি দে ইণ্ডিয়ান মিলিটাৰী নেভি অলছ' এয়াৰফ'ৰ্চ অলছ' কোনো কাণ্ট্ৰি সিমান মোৰাল বা সিমান ৰেজিলিয়েণ্ট নহয় ঠিক আছে আই কেন বেট অন দেট ঠিক আছে তো দেট ইজ দ্য ৰিজন হোৱাই আমি এটা কম টেকনলজিকেলি এডভান্স হৈ পেলাইও আমি সিহঁতৰ লগত ফেয়াৰ দিব পাৰোঁ যদি টেকনলজিকেলি আমি চাব যাওঁ ন উই আৰ ফাৰ বিহাইণ্ড এণ্ড আমি এইবিলাক বস্তু কিয় একচেপ্ট নকৰোঁ আমি নাজানো ঠিক আছে টেকনলজিকেলি উই আৰ ফাৰ বিহাইণ্ড দেন এভৰি কাণ্ট্ৰি দেন আমাৰ নেক্সট কি আছে সুখৈ আছে সুখৈ আমি কাৰ পৰা লৈছোঁ ৰাছিয়াৰ পৰা লৈছোঁ দেন MiG-29 মাল্টি ৰ'ল হয় বেলেগ ধৰণৰ কাম কৰে কম্বেট এয়াৰক্ৰাফ্টে হয় এগেইন ৰাছিয়াৰ পৰা লৈছোঁ এণ্ড দেন এইটো যোনটো তেজছ এয়াৰক্ৰাফ্ট যোনটো ৰিচেণ্টলি এক্সিডেণ্টটো হৈছিলে আমাৰ তেজছ এয়াৰক্ৰাফ্ট যোনটো ইণ্ডিয়াই নিজে বনাইছে হিন্দুস্তান এৰ'নটিক্স লিমিটেড HAL যোনটো হয় সিহঁতি বনাইছে দ্য তেজছ এয়াৰক্ৰাফ্ট ঠিক আছে তাৰ লগতে ইণ্ডিয়াৰ আৰু বেলেগ ধৰণৰ এয়াৰক্ৰাফ্ট আছে যেনেকৈ ফাইটাৰ হেলিকপ্টাৰ্ছ এটা হ'ল আপাচে হেলিকপ্টাৰ্ছ ফাইটিং হেলিকপ্টাৰ হয় ফাইটাৰ হেলিকপ্টাৰ্ছ হয় কম্বেট এয়াৰক্ৰাফ্ট বুলি কওঁ কম্বেট হেলিকপ্টাৰ্ছ বুলি কওঁ দেন উই হেভ দ্য তেজছ LCA তেজছ লাইট কম্বেট এয়াৰক্ৰাফ্ট LCA মানে কি লাইট কম্বেট এয়াৰক্ৰাফ্ট দেন ৰাফাইল অলৰেডি মই ক'লোৱে ঠিক আছে দেন উই হেভ C-17 গ্লোব মাষ্টাৰ দিছ ইজ ইউজড ফৰ লজিষ্টিক্স ঠিক আছে C-17 গ্লোব মাষ্টাৰ C-130J হাৰ্কিউলিছ এইবিলাক কি হয় মানুহ কেৰি কৰিবৰ কাৰণে লজিষ্টিক্স কেৰি কৰিবৰ কাৰণে ৱেপনছ কেৰি কৰিবৰ কাৰণে এইবিলাক হ'ল ট্ৰান্সপৰ্ট এয়াৰক্ৰাফ্ট ঠিক আছে হাৰ্কিউলিছ গ্লোব মাষ্টাৰ এইবিলাক ট্ৰান্সপৰ্ট এয়াৰক্ৰাফ্ট বুলি আমি কওঁ চব মানুহে বুজি পাই আছেনে নাই অ'কে চব মানুহে বুজি পাই আছেনে নাই অ'কে পটাপট কৰি যাম আমি এইখিনি বেছি বস্তু নাই এতিয়া ঠিক আছে দেন আমাৰ ইণ্ডিয়াত বেলেগ ধৰণৰ শ্বিপছ আছে এতিয়া যদি আমি এয়াৰক্ৰাফ্ট চালোঁ এতিয়া আমি শ্বিপ চাম বেলেগ ধৰণৰ শ্বিপছ নেভিৰ ওচৰত কি ধৰণৰ ৱেপনছ আছে প্ৰথম টাইপছ অফ ৱাৰশ্বিপছ দেট আৰ এভেইলেবল আমি ৱাৰশ্বিপবিলাক বেলেগ কেটেগৰীত ভগাই দিওঁ নাম্বাৰ 1 যোনটো চবতছে ডাঙৰ হয় সেইটোক আমি কওঁ এয়াৰক্ৰাফ্ট কেৰিয়াৰ কথা আপোনালোকে জানে INS বিক্ৰান্ত এটা সময়ত কিমান পাৱাৰফুল আছে ৰিচেণ্টলি আমি ইণ্ডিয়ান নেভিত নতুন এখন এয়াৰক্ৰাফ্ট কেৰিয়াৰ ইণ্ডাক্ট কৰিছোঁ কিমানে মোক নামটো ক'ব পাৰিব নাম ইন দ্য কমেণ্টছ ঠিক আছে নতুন এখন এয়াৰক্ৰাফ্ট কেৰিয়াৰ আমি ৰিচেণ্টলি ইণ্ডাক্ট কৰিছোঁ ইণ্ডিয়ান আৰ্মি ইণ্ডিয়ান নেভি কিমানে মোক নাম জানে নামটো মোক কমেণ্টছত লাগে ইমিডিয়েটলি ঠিক আছে দেন তাতছে অলপমান সৰু থাকে ক্ৰুজাৰ্ছতছে অলপমান সৰু থাকে ডেষ্ট্ৰয়াৰতছে অলপমান সৰু ফ্ৰিগেটতছে অলপমান সৰু কৰভেট ঠিক আছে এণ্ড দেন এটা থাকে ছাবমেৰিন যোনটো বেলেগ বস্তু এণ্ড আৰু এটা বস্তু থাকে এম্ফিবিয়াছ এছল্ট শ্বিপ এতিয়া মই বুজাই দি আছোঁ এটা কি হয় চবতছে ডাঙৰ যোনটো হয় দেট ইজ দ্য এয়াৰক্ৰাফ্ট কেৰিয়াৰ কি তাৰ ওপৰতে ফাইটাৰ প্লেনছ থাকে তাৰ পৰাই উৰিব পাৰে সিহঁতি যেনেকৈ যেতিয়া 1971 ৱাৰ হৈছিল ন ইণ্ডিয়া বাংলাদেশ তো সেইখিনি পইণ্টত যেতিয়া বাংলাদেশ লিবাৰেশ্যন ৱাৰখন যেতিয়া হৈছিলে তো ইণ্ডিয়াই নিজৰ বিক্ৰান্তখন গৈ পেলাই লগাই দিছিলে বাংলাদেশত তো পাকিস্তানে ছাপ্লাই পঠাব পৰা নাছিল বাংলাদেশত তাৰ পৰা উৰে ফাইটাৰ প্লেন মাৰে মিছাইল আহি পেলাই কথাকে লেণ্ড কৰিছে চবতছে ডাঙৰ এয়াৰক্ৰাফ্ট কেৰিয়াৰ্ছ দেন ক্ৰুজাৰ্ছবিলাক থাকে এণ্ড ডেষ্ট্ৰয়াৰ্ছ এইটোকা ছেকেণ্ড চবতছে ডাঙৰ হয় কিয় ক্ৰুজাৰ্ছ এণ্ড ডেষ্ট্ৰয়াৰ্ছ থাকে যাতে এয়াৰক্ৰাফ্ট কেৰিয়াৰখনক কোনোবাই মাৰি ডুবাই নিদিওঁ বুজি পাই আছে এতিয়া কেনেকৈ হ'ব পাৰে ন এয়াৰক্ৰাফ্ট কেৰিয়াৰখন যদি ইমান পাৱাৰফুল কিন্তু এয়াৰক্ৰাফ্ট কেৰিয়াৰ এটা ডাউন চাইডো আছে ডিছএডভান্টেজো আছে মানে কি এখন চাইজত ইমান ডাঙৰ হয় এখন চব মানুহে টাৰ্গেট কৰিব পাৰে মিছাইল মাৰি দিব কিবা মাৰি দিব সেইখনৰ ওপৰত এবাৰ মিছাইল এটা পৰিলে এখন বাচি নাথাকিব তো সেইখনক প্ৰটেক্ট কৰিবৰ কাৰণে ক্ৰুজাৰ্ছ এণ্ড ডেষ্ট্ৰয়াৰ্ছ থাকে ঠিক আছে তাৰপিছত থাকে ফ্ৰিগেটছ এণ্ড কৰভেটছ সৰু শ্বিপছ হয় সৰু সিহঁতৰ মেনিউভাৰেবিলিটিটো বহুত ফাষ্ট মানে পটাপট টাৰ্ণ ল'ব পাৰে পটাপট ইফালে যাব পাৰে বহুত ফাষ্ট তো সিহঁতি যেতিয়া একচুৱেল বেটল হয় ন ফ্ৰিগেটছ আৰু কৰভেটবিলাক বহুত জোৰে যায়
ঠিক আছে এণ্ড সিহঁতি আগত গৈ পেলাই কাজিয়াখন তাতে ৰখাই দিয়ে গৈ পেলাই বুজি পালা ফ্ৰিগেটছ এণ্ড কৰভেটছ সৰু সৰু শ্বিপ কিন্তু বহুত লিথল ঠিক আছে তাৰ লগত থাকে এম্ফিবিয়াছ এছল্ট শ্বিপছ এইবিলাক এম্ফিবিয়াছ মানে কি সিহঁতি মাটিটো কাজিয়া কৰিব পাৰে সাগৰতো কাজিয়া কৰিব পাৰে বুজি পাই আছে এতিয়া কেতিয়াবা এনেকুৱা হয় কি আমি সাগৰত এটেক কৰি কৰি হঠাৎ মাটিত নামি পেলাই মানুহ চলজাৰ্ছ সোমাই যায় সেইটোক আমি কি কওঁ এম্ফিবিয়াছ এছল্ট শ্বিপ সিহঁতি মাটিটো চলিব পাৰে সাগৰতো চলিব পাৰে তো এইবিলাকো থাকে তাৰ লগতে থাকে ছাবমাৰিন যিটো চবতছে ডেঞ্জাৰাছ যদি কিবা এটা হয় ডেট ইজ দ্য ছাবমাৰিন ঠিক আছে ছাবমাৰিন বহুত ডেঞ্জাৰাছ পানীৰ তলত থাকে গমো নাপাওঁ ঠিক আছে এতিয়া ছাবমেৰিনৰো বহুত বেলেগ বেলেগ টাইপ আছে কি টাইপ আছে আমি আমাৰ পটককৈ চাই ল'ম কিমানৰ ইণ্টাৰেষ্ট আছে ছাবমেৰিন টাইপছ তোমালোকে এভইড কৰিব পাৰা এইটো বেছি ডিটেইলি মই বুজাব যাম ছাবমেৰিনছ বিকজ ছাবমেৰিনছৰ কথা কিমানৰ জানিব মন আছে অলপমান মোক চাটত দিয়া ঠিক আছে ছাবমেৰিনছৰ কথা কিমানৰ জানিব মন আছে ছাবমেৰিন চবতছে লিথল যদি কিবা হয় ডেট ইজ দ্য ছাবমেৰিনছ বিকজ পানীৰ তলত থাকে গম নাপায় ৰেডাৰত ধৰা নপৰে সেইবিলাক ঠিক আছে আৰু এটা বস্তু ইণ্টাৰেষ্টিং বস্তু এই যোনবিলাক ফ্ৰিগেটছ আৰু কৰভেট হয় ন এইবিলাকো ৰেডাৰত ধৰা নপৰে জানানে কিয় বিকজ এইবিলাক ইমান সৰু হয় ন ৰেডাৰত লাগিব কি কোনোবা মাছ মাৰা জাহাজ আহি আছে কিন্তু আহি আছে ফ্ৰিগেট আহি উৰাই দিব ইমান এমিউনিশ্যন আছে কি আহি পেলাই উৰাই দিব কিন্তু ৰেডাৰত লাগিব কি সৰু মাছ মাৰা এখন জাহাজ আহি আছে কিন্তু আহি আছে ফ্ৰিগেট এণ্ড কৰভেট বহুত ডেঞ্জাৰাছ এইবিলাক সেইকাৰণে বুজি পালা বহুত ইণ্টাৰেষ্টিং ঠিক আছে তো অ'কে তো লেটছ লুক এট দি ছাবমাৰিনছ ইন ডিটেইল কি ইণ্ডিয়াত বেলেগ বেলেগ তোমালোকে ছাবমাৰিনছৰ বেলেগ বেলেগ টাইপ শুনিছা যেনেকৈ স্কৰ্পিন ক্লাছ আকুলা ক্লাছ ঠিক আছে এইবিলাক হয় কি লেটছ আণ্ডাৰষ্টেণ্ড ওৱান বাই ওৱান এইবিলাক জাষ্ট নাম হয় ঠিক আছে তো প্ৰথম চোৱা সিন্ধু ঘোষ ক্লাছ এইটো কি হয় দিজ আৰ 9খন সিন্ধু ঘোষ ক্লাছ আছে ডিজেল ইলেক্ট্ৰিক এটাক ছাবমাৰিনছ এতিয়া ছাবমেৰিনৰ বেলেগ বেলেগ টাইপছ থাকে কিছুমান থাকে ডিজেল ইলেক্ট্ৰিক ছাবমেৰিনছ কিছুমান থাকে নিউক্লিয়াৰ পাৱাৰ্ড ছাবমেৰিন এতিয়া বুজা ছাবমেৰিনবিলাক কি হয় ছাবমেৰিনবিলাক এনেকুৱা টাইপৰ হয় এনেকুৱা টাইপৰ এখন শ্বিপ হয় ছাবমেৰিনবিলাক ঠিক আছে ছাবমেৰিনে যোনটো মিছাইল কেৰি কৰে সেইটোক আমি টৰ্পিডো বুলি কওঁ ঠিক আছে অলপ ডিটেইল দি আছোঁ মই তোমালোকক ইমান ডিটেইল তোমালোকক নালাগে ডোণ্ট ৱাৰি বাট মই দি আছোঁ অলপ বেছিকৈ ঠিক আছে তো ছাবমেৰিনবিলাকৰ বেনিফিটটো কি এডভান্টেজটো কি ইহঁতি সাগৰৰ বহুত তলত থাকে ঠিক আছে তো কোনো ৰেডাৰে ইহঁতক ধৰিব নোৱাৰে কিন্তু ছাবমেৰিনবিলাকৰ এটা ডিছএডভান্টেজো আছে কি যোনবিলাক ছাবমেৰিন আছে যোনবিলাক ডিজেল ইলেক্ট্ৰিক ছাবমেৰিন বা নৰ্মেল কনভেনশ্যনেল ছাবমেৰিনছ সিহঁতৰ এটা প্ৰব্লেম আছে প্ৰব্লেমটো কি ইহঁতৰ টাইম টু টাইম সিহঁতৰ যেতিয়া ছাবমেৰিনবিলাকে এনাৰ্জি ক'ৰ পৰা পায় সিহঁতৰ ভিতৰত এটা জেনেৰেটৰ আছে যোনটো চলে সেই জেনেৰেটৰ চলাবৰ কাৰণে এয়াৰ লাগে এতিয়া হাৱাটো পানীৰ তলত নাপায় তো টাইম টু টাইম ডিপেণ্ডিং অন 30 days to 45 days ছাবমেৰিনবিলাকক ছাৰ্ফেচলৈ আহিব লাগে এণ্ড ইয়াতে সিহঁতি নিজৰ যোনটো ইয়াতে এটা বেটাৰী টাইপ থাকে জেনেৰেটৰ টাইপ থাকে সেইটোক ৰিচাৰ্জ কৰে এণ্ড আকৌ তললৈ গুচি যায় এবাৰ ছাবমেৰিনখন তললৈ গুচি গ'ল তাৰপিছত ছাবমেৰিনখনক তুমি ধৰিব নোৱাৰা কিন্তু ছাবমেৰিনখনৰ কাৰণে চবতছে ডেঞ্জাৰাছ পাৰ্টটো এইটো হয় কি ছাবমেৰিনখন যেতিয়া ওপৰলৈ আহে এই নিজৰ জেনেৰেটৰটো চাৰ্জ কৰিবৰ কাৰণে বা বেটাৰীটো চাৰ্জ কৰিবৰ কাৰণে তেতিয়া ছাবমেৰিনখনক চব মানুহে ট্ৰেক কৰিব পাৰে ছেটেলাইটে ওপৰৰ পৰা চাই ল'ব কি ইয়াতে আছে দেখা পালোঁ ঠিক আছে ৰেডাৰে ধৰি ল'ব বিকজ ছাবমেৰিনখন ওপৰলৈ ওলাই গ'ল ন মস্ত ডাঙৰ শ্বিপ এখন ওপৰলৈ ওলাই গ'ল চবেই ধৰিব পাৰিব বা যেতিয়া তলত থাকে কোনো নোৱাৰে বুজি পালা তো সেইকাৰণে এটা বস্তু বনোৱা গৈছিল যোনক আমি কওঁ নিউক্লিয়াৰ পাৱাৰ্ড ছাবমেৰিন এতিয়া নিউক্লিয়াৰ পাৱাৰ্ড ছাবমেৰিনবিলাক ইমানেই ডেঞ্জাৰাছ সেইবিলাক 3 মাহলৈকে পানীৰ তলত থাকিব পাৰে এণ্ড সিহঁতৰ ওচৰত নিউক্লিয়াৰ পাৱাৰ্ড বম আছে মাৰি দিব পানীৰ তলৰ পৰা চেছ তাৰ পৰা কাণ্ট্ৰিখনে পাত্তাও নাপাব এতিয়া ইণ্ডিয়াই পাত্তাও নাপাব কেতিয়া চাইনাৰ নিউক্লিয়াৰ ছাবমেৰিনবিলাক ইণ্ডিয়াৰ চাইডে চাইডে ঘূৰি আছে ইণ্ডিয়া নাজানিব কি ঘূৰি আছে 3 মাহ নোলায়ে পানীৰ তলৰ পৰা বুজি পালা 3 মাহ পানীৰ তলৰ পৰা নোলায়ে এখন গম ক'ত পাবা কি আছে ক'ত এখন এতিয়া কিন্তু 3 মাহৰ পিছত এখন ওলাব লাগে কিন্তু নিয়ম মতে সিহঁতক 3 মাহৰ দৰকাৰ নাই কিন্তু 3 মাহৰ পিছত কিয় ওলাব লাগে জানা বিকজ ফুড ছাপ্লাই শেষ হৈ যায় যোনবিলাক মানুহ থাকে ছাবমেৰিনৰ ভিতৰত সিহঁতি খানা ক'ৰ পৰা পাব সেইকাৰণে অকল খানা ল'বলৈ সিহঁতি আহে বেটাৰী জেনেৰেট কৰিব ৰিচাৰ্জ কৰিবৰ কাৰণে নাহে সিহঁতি যদি খানাৰ প্ৰব্লেমটো ছৰ্ট কৰি দিব পাৰি ন নিউক্লিয়াৰ পাৱাৰ ছাবমেৰিন পানী তলতে থাকিব ওলায়ে নাহে সিহঁতি 1 বছৰ 2 বছৰ পানী তলত থাকি যাব গমেই নাপাব মানুহে বুজি পাই আছা তো সেনেকুৱা পাৱাৰফুল হয় নিউক্লিয়াৰ পাৱাৰ ছাবমেৰিন তো যোনবিলাক আমাৰ সিন্ধু ঘোষ ক্লাছ ছাবমেৰিনছ আছে ন সেইবিলাক কি হয় ডিজেল ইলেক্ট্ৰিক ছাবমেৰিনছ হয় বুজি পালা জাষ্ট নামটো তোমালোকে জানিব লাগে ঠিক আছে সিহঁতৰ কি থাকে টৰ্পিডোজ থাকে এণ্ড এণ্টিশ্বিপ মিছাইলছ থাকে বুজি পালা প্ৰথম দেন এটা ক্লাছ থাকে যোনটোক আমি শিশুমাৰ ক্লাছ ছাবমেৰিনছ বুলি কওঁ ঠিক আছে কাৰ পৰা ডিজাইন কৰা গৈছিল বাই হাৱাল্ডে স্কুৱেৰ কেনেকৈ প্ৰনাউন্স কৰে মই নাজানো ডেচৱে ৱেৰক্ৰাফ্ট ইন জাৰ্মানী ঠিক আছে জাৰ্মান কোম্পানীৰ পৰা আমি এইটো একুৱায়াৰ কৰিছিলোঁ সেইকাৰণে তোমালোকে জানিবা শিশুমাৰ ক্লাছ কাৰ লগত ৰিলেট হয় জাৰ্মানীৰ লগত ৰিলেট হয় ঠিক আছে দে কেন ৰিমেইন ছাবমাৰ্জ ফৰ 50 days উইদাউট ছাৰ্ফেচিং কোন কিমান তললৈ যাব পাৰে কিমান দিন থাকিব পাৰে পানীৰ তলত সেইটোৰ ওপৰত ডিপেণ্ড কৰে ছাবমেৰিনৰ ক্লাছবিলাক ছাবমেৰিনৰ টাইপছবিলাক কোনখন ছাবমেৰিন কিমান দিন পানীৰ তলত থাকিব পাৰে ডেট ডিটাৰমাইনছ ঠিক আছে তাৰ লগত দেন উই হেভ দ্য চক্ৰা ক্লাছ এতিয়া চক্ৰা ক্লাছবিলাক ৰাছিয়ান আকুলা ক্লাছ নিউক্লিয়াৰ পাৱাৰ্ড এটাক ছাবমেৰিনছ হয় বুজি পালা মই ক'লোঁ ন নিউক্লিয়াৰ পাৱাৰ্ড ছাবমেৰিন সিহঁতি বেচিকেলি পানীৰ তলতে থাকিব পাৰে
ঠিক আছে সিহঁতক দৰকাৰ নাই হাৱা ওলাবৰ কাৰণে সেইটো 3 মাহ 33 months মানে 90 days পানী তলত থাকিব পাৰে জাষ্ট ইমাজিন এণ্ড তাৰপিছতে পানী পৰা ওলাই কিয় জাষ্ট টু ৰিফিল দ্য ফুড ছাপ্লাইজ বেলেগ ধৰক দৰকাৰ নাই তো এইবিলাক কি ছাবমেৰিন বুলি কয় যোনবিলাক চাক্ৰা ক্লাছ ছাবমেৰিন যোনবিলাক আমি ৰাছিয়াৰ পৰা বেছিকেলি লিজত লৈ থৈ দিছোঁ আমাৰ নিজৰ নাই নিউক্লিয়াৰ পাৱাৰ ছাবমেৰিনছ অ'কে দেন এটা বস্তু আছে যোনক আমি কওঁ আৰিহান্ত ক্লাছ ঠিক আছে নিউক্লিয়াৰ পাৱাৰ্ড বেলিষ্টিক মিছাইল ছাবমেৰিন মানে এই ছাবমেৰিনবিলাকৰ পৰা বেলিষ্টিক মিছাইল মাৰিব পাৰিম আমি জাষ্ট ইমাজিন ঠিক আছে জাষ্ট ইমাজিন এতিয়া নৰ্মেল টিপিকেল যোনবিলাক বেলিষ্টিক মিছাইল ইণ্ডিয়াত আছে সিহঁতি 5000 কিলোমিটাৰলৈকে ৰেঞ্জ হিট কৰিব পাৰে ঠিক আছে তো যোনবিলাক টিপিকেল বেলিষ্টিক মিছাইল ইণ্ডিয়াত আছে সিহঁতি 5000 কিলোমিটাৰ ষ্ট্ৰেচ কৰি পেলাই মাৰিব পাৰে এতিয়া ছাপ'জ কৰক ইণ্ডিয়া USA এটা বম্ব মাৰি দিব লাগে নিউক্লিয়াৰ এটা মিছাইল মাৰি দিব লাগে ঠিক আছে টিপিকেলিতো এইটো ৰেঞ্জত আহি যায় কিন্তু ছাপ'জ কৰক কিবা এটা টাৰ্গেট ইণ্ডিয়াতছে 6000 কিলোমিটাৰ দূৰত আছে তো বেলিষ্টিক মিছাইলো মাৰিব নোৱাৰিব ইণ্ডিয়াই কিন্তু ইণ্ডিয়াত কি কৰিব জানে ইণ্ডিয়া এই ছাবমেৰিনখন ল'ব সেইখন লৈ যাব 1000 কিলোমিটাৰ তাৰ পৰা মাৰি দিব বেলিষ্টিক মিছাইল বুজি পালে তো দ্যাট ইজ দ্যাট লিথল দ্য ছাবমেৰিনছ আৰ দ্যাট লিথল বুজি পালে ছাবমেৰিনছ কেন বি আ গেম চেঞ্জাৰ ইন এনি কাইণ্ড অফ ৱাৰ ৱৰ্ল্ড ৱাৰ 2ত জাৰ্মানীৰ এটা বহুত ডাঙৰ এডভান্টেজ আছিল এই ছাবমেৰিনছবিলাক যদি কাৰোবাৰ হিষ্ট্ৰীত অলপমান ইণ্টাৰেষ্ট আছে ৱৰ্ল্ড ৱাৰ 2 জাৰ্মানী যে ইমান পাৱাৰফুল আছিল দুটা বস্তু আছিল এটা হ'ল লুফথানছা যোনটো জাৰ্মান এয়াৰফ'ৰ্চ এণ্ড দেন দিছ ছাবমেৰিনছ এই দুটাই জাৰ্মানীক এটা বহুত ডাঙৰ এডভান্টেজ দিছিল ইন দ্য ৱৰ্ল্ড ৱাৰ ঠিক আছে ছাবমেৰিনছ আৰ ভেৰি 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 লিথল এণ্ড স্পেচিয়েলি দিছ নিউক্লিয়াৰ পাৱাৰ ছাবমেৰিন ঠিক আছে বহুত পাৱাৰফুল হয় এইবিলাক অ'কে মুভিং অন দেন এটা আছে যোনক আমি কওঁ কালভাৰী ক্লাছ ঠিক আছে কালভাৰী ক্লাছ দিজ আৰ এগেইন ডিজেল ইলেক্ট্ৰিক এটাক ছাবমেৰিনছ ঠিক আছে ইয়াতে এণ্ড এইটো আমি বনাই আছোঁ আণ্ডাৰ দ্য প্ৰজেক্ট 75 এতিয়া বেলেগ বেলেগ প্ৰজেক্টৰ আণ্ডাৰত আমি বেলেগ বেলেগ ছাবমেৰিনছ বনাই আছোঁ বেছিকেলি আমি ফ্ৰান্সৰ পৰা বনাই আছোঁ যোনক আমি স্কৰ্পিন ক্লাছ ছাবমেৰিনছ বুলি কওঁ ঠিক আছে ফ্ৰান্সৰ পৰা যোনটো আমি বনাই আছোঁ আমি স্কৰ্পিন ক্লাছ ছাবমেৰিনছ বুলি কওঁ বিকজ ইণ্ডিয়াত এতিয়াও এনেকুৱা টেকন'লজি নাই যোনটো টেকন'লজি দি আমি ইণ্ডিয়াত ছাবমেৰিনছ বনাব পাৰোঁ তো আমি কাৰ বেলেগৰ কাণ্ট্ৰিৰ পৰা বনাই আনিব লগা হয় বুজি পাই আছে তো ইণ্ডিয়া মই ক'লোঁ ন ইজ ফাৰ বিহাইণ্ড ইন টেকন'লজি উই নিড টু পুল আপ আৱাৰ চক্স এণ্ড আপ আৱাৰ গেমছ ঠিক আছে ইন টেকন'লজি ঠিক আছে পটাপট কৈ দিছোঁ অ'কে দেন এটা বস্তু আপোনালোকে শুনিছে চাগে প্ৰজেক্ট 75I ঠিক আছে ইণ্ডিয়াই 6 নেক্সট জেনেৰেশ্যন ডিজেল ছাবমেৰিনছ উইথ এয়াৰ ইণ্ডিপেণ্ডেণ্ট প্ৰপালশ্যন ছিষ্টেম কিনিব বাই 2022 কিন্তু এতিয়া অলপমান আগবাঢ়ি গৈছে মিছনটো ঠিক আছে এইবিলাক কি হয় এতিয়া এয়াৰ প্ৰপালশ্যন ছিষ্টেম মানে কি নৰ্মেলি আগতে ছাবমেৰিনবিলাকৰ এটা প্ৰব্লেম আছিল কি আছিল মই কি অলৰেডি ক'লোঁ কি ছাবমেৰিনখন যেতিয়া পানীৰ তলত থাকে কোনো বিচাৰি নাপায় কিন্তু ছাবমেৰিনখন ওপৰলৈ আহিব লগা হয় কি কৰিবৰ কাৰণে নিজৰ জেনেৰেটৰটো বা ইলেক্ট্ৰিক যোনটো জেনেৰেটৰ আছে সেইটো ৰিচাৰ্জ কৰিবৰ কাৰণে এতিয়া যোনটো টেকন'লজি হয় যোনটোক আমি এয়াৰ ইণ্ডিপেণ্ডেণ্ট প্ৰপালশ্যন ছিষ্টেম বুলি কওঁ AIP টেকন'লজি সেইটো দি পেলাই ছাবমেৰিনবিলাকে কি কৰে এটা এনেকুৱা সৰু নব এটা পানী ওপৰলৈ ওলাই দিয়ে ঠিক আছে সাগৰৰ ওপৰলৈ ওলাই দিয়ে এণ্ড ইয়াৰ পৰা হাৱাটো টানি পেলাই তললৈ লৈ যায় বুজি পালে তো তেতিয়াও ছাবমেৰিনবিলাক ক'ত আছে গম নাপায় পটককৈ ইটছ ডিফিকাল্ট পাইতো গম আজিকালি সেইটোও পাই যায় কিন্তু ইট ইজ ডিফিকাল্ট তো এইটো ইণ্ডিয়াই বনাব খুজি আছে উইথ দ্য হেল্প অফ ফ্ৰান্স তো এইটো প্ৰজেক্ট 75I আণ্ডাৰত আহে বুজি পালে তো দিছ ইজ হাউ ইউ উইল আণ্ডাৰষ্টেণ্ড দ্য ডিফাৰেণ্ট কাইণ্ড অফ ছাবমেৰিনছ দেট আৰ ইন দি ইণ্ডিয়ান নেভি ঠিক আছে এতিয়া আপোনালোকৰ কাৰণে মই এটা হোমৱৰ্ক এটা এৰিলোঁ কি ইণ্ডিয়ান আৰ্মিৰ ওচৰত কোনবিলাক টাইপ অফ ভেহিকলছ আছে মই আপোনালোকক এয়াৰফ'ৰ্চ দেখালোঁ নেভি দেখালোঁ এতিয়া আৰ্মিটো আপোনালোকে মোক দেখাব আপোনালোকে নিজে পঢ়িব কি ইণ্ডিয়ান আৰ্মিৰ ওচৰত কেনেকুৱা টাইপছ অফ ভেহিকলছ আছে সেইটো আপোনালোকৰ কাৰণে জানি থোৱাটো ইম্পৰ্টেণ্ট হয় ঠিক আছে আই হোপ চবে পাৰিব যদি পাৰা এটা ইয়েছ দিয়া মোক চাওঁ পটককৈ এটা ইয়েছ লাগে এণ্ড দেন উইল কণ্টিনিউ ইণ্টাৰেষ্ট আহিছেনে চবৰে ডিফেন্স ৰিলেটেড বস্তুবিলাকত এই বস্তুবিলাক বহুত মানুহে নাজানিছিলে চাগে স্কৰ্পিয়ন ক্লাছ কি আকুলা ক্লাছ কি হয়নে নহয় সিন্ধু ঘোষ ক্লাছ কালভাৰী ক্লাছ দেন আমাৰ কেনেকুৱা টাইপ অফ ৰাফেল আছে তেজছ আছে এয়াৰক্ৰাফ্ট কেৰিয়াৰ্ছ কি বস্তু এইবিলাক আই হোপ এতিয়া তোমালোকে বুজি পাই আছা অলপমান ক্লিয়াৰলি ঠিক আছে এইবিলাক বহুত ইণ্টাৰেষ্টিং হয় কিন্তু আমাৰ মানুহৰ এতিয়াও নলেজটো বহুত কম আমি জানিব লাগে আমাৰ আৰ্মিটোৰ ওচৰত কি ধৰণৰ বস্তু আছে ঠিক আছে কেনেকুৱা মিছাইল আমাৰ আৰ্মিটোৰ ওচৰত আছে কেনেকুৱা এয়াৰক্ৰাফ্ট আমাৰ আৰ্মিটোৰ ওচৰত এয়াৰফ'ৰ্চৰ ওচৰত আছে কেনেকুৱা শ্বিপছ আমাৰ নেভিৰ ওচৰত আছে ঠিক আছে ইটছ ভেৰি ইম্পৰ্টেণ্ট টু ন' অল দিছ থিংছ এজ এ UPSC অফিচাৰ এজ এ IAS অফিচাৰ মই অলৰেডি ক'লোঁ ন তোমালোকক আই এম নট টিচিং ইউ ফৰ APSC আই এম টিচিং ইউ ফৰ UPSC ঠিক আছে মই আগতে কৈ দিছোঁ
অ'কে তাৰ লগতে এটা নতুন কাইণ্ড অফ ৱেপন্স এতিয়া কাৰেণ্ট এফেয়াৰ্ছ দিছ ইজ এগেইন ফ্ৰম কাৰেণ্ট এফেয়াৰ্ছ ঠিক আছে যোনক আমি কওঁ ডাইৰেক্টেড এনাৰ্জি ৱেপন্স ঠিক আছে ডাইৰেক্টেড এনাৰ্জি ৱেপন এতিয়া এইবিলাকে কি কৰে এইবিলাকে ইউজ কৰে বেলেগ বেলেগ ধৰণৰ টেকন'লজি এতিয়া বেলেগ বেলেগ ধৰণৰ টেকন'লজি থাকিব পাৰে যেনেকৈ লেজাৰ ইলেক্ট্ৰমেগনেটিক টেকন'লজি ঠিক আছে বেলেগ বেলেগ ধৰণৰ টেকন'লজি ইউজ কৰে চাওক DEWs are ranged weapons that can use concentrated energy from electromagnetic or particle technology rather than kinetic energy to incapacitate, damage or disable and destroy enemy equipments, facilities or personnel. তো এইবিলাক বেসিক্যালি এটা কোড ইউজ কৰা হৈছে ইজৰাইলে বহুত ইউজ কৰিছিল এণ্ড ইউক্ৰেইন এণ্ড ৰাছিয়াই বহুত ইউজ কৰি আছে এইবিলাক তো ছাপ'জ কৰক এটা ড্ৰোন আহি আছে ঠিক আছে এতিয়া ড্ৰোন এটা মাৰিবৰ কাৰণে মই মিছাইল এটা ধৰি মাৰিম চ' ছাপ'জ কৰক কালি পাকিস্তানে ইণ্ডিয়াৰ এটা ড্ৰোন সোমাই দিলে কিয় নাজানো কিয় কি ইণ্ডিয়াৰ কিবা এটেকৰ কথা আহিলে পাকিস্তানৰ নামেই পটককৈ ওলাই বাদ দিয়ক এনিৱেজ তো ছাপ'জ কৰক কালি পাকিস্তানে কিবা এটা ড্ৰোন সোমাই দিলে ইণ্ডিয়াত তো এতিয়া ইণ্ডিয়াই সেই ড্ৰোনটো মাৰিবৰ কাৰণে কি গুলি মাৰিলে গৈয়ে নাপাব ইমান ওপৰত উৰি আছে তো আমি কি ব্ৰাহ্মছ মাৰিম সেই মিছাইলটো মাৰিবৰ কাৰণে দৰকাৰ নাই সৰু এটা হেৰি মাৰিবৰ কাৰণে আমি ব্ৰহ্মাস্ত্ৰ ধৰি ইউজ কৰিম ঠিক আছে ব্ৰাহ্মছ ধৰি না মাৰিম আমি সৰু এটা বস্তু মাৰিবৰ কাৰণে তো আমি কি ইউজ কৰিম আমি এই DUWটো ইউজ কৰিম যোনটোক আমি ডাইৰেক্টেড এনাৰ্জি ৱেপন বুলি কওঁ আমি এটা লেজাৰ মাৰিম যেনেকৈ ইজৰাইলৰ এটা টেকন'লজি আছে যোনটোক আমি আইৰণ বিম টেকন'লজি বুলি কওঁ সিহঁতি লেজাৰ মাৰে এণ্ড এটা ড্ৰোন তাতে ডেষ্ট্ৰয় হৈ যায় বুজি পালে তো এইবিলাক কিহৰ পাৰ্ট হয় এইবিলাক ডাইৰেক্টেড এনাৰ্জি ৱেপনছৰ পাৰ্ট হয় এটা এনাৰ্জি কনচেনট্ৰেট কৰি সেইটো আমি মাল্টিপ্লাই কৰি দিওঁ তো সেইটো এটা ডেমেজ ক্ৰিয়েট কৰি দিয়ে সেইটো এটা এক্সপ্ল'জন ক্ৰিয়েট কৰি দিয়ে তো এইবিলাক আমি কি বুলি কওঁ ডাইৰেক্টেড এনাৰ্জি ৱেপনছ তো দিছ ইজ ইন দ্য নিউজ ইউ শুড ন' এবাউট অল দিছ থিংছ ঠিক আছে আই হোপ চবে জানে ইজৰাইলৰ যোনটো টেকন'লজি হয় দ্যাট ইজ দ্য আইৰণ বিম ইট ইজ বেছড অন দিছ ডাইৰেক্টেড এনাৰ্জি ৱেপনছ অ'কে অলৰেডি মই ক'লোঁ কেনেকৈ কাম কৰে কি হয় আপোনালোকে এবাৰ চাই ল'ব পাৰে চাওক তো কিবা এটা বস্তু যদি আহি আছে হাই ডেঞ্চিটি লেজাৰ এটা আমি মাৰিম এনেটো বস্তু আমি উৰাই দিম ঠিক আছে একদম ইজিলিকৈ আপোনালোকে বুজি লওক ঠিক আছে তো আজি আমাৰ ডিফেন্সৰ কাৰণে আই হোপ চবে বুজি পাইছে কি বস্তু আমি ইয়াতে কভাৰ কৰিছোঁ ঠিক আছে কালি ছায়েন্স এণ্ড টেকন'লজি আৰু এটা পাৰ্ট আমি কৰিম ঠিক আছে তাৰ লগতে আমি PYQsখনো কৰিম কালি আমি নেনো টেকন'লজি এণ্ড ৰবটিক্সৰ অলপমান কথা পাতিম কি বস্তু নতুন নতুন চেঞ্জেছ তাতে হৈছে ঠিক আছে এণ্ড অলছ' আই এম ট্ৰাইং টু ব্ৰিং চাম ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ ক্লাছ ফৰ ইউ অল যদিও স্কেডিউলত নাই আই এম ট্ৰাইং টু ব্ৰিং ইন চাম ক্লাছেছ অফ IR ফৰ ইউ গাইজ চবে যদি মোক সেইদিনাখন সুধিছিলা কি ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ আমি অলপ ক্লাছ কৰিব লাগে তো আই এম ট্ৰাইং টু বিল্ড ইন মেক চাম IR ক্লাছেছ ফৰ ইউ অল ঠিক আছে যদি মই আনিব পাৰোঁ আই উইল বি হেপী টু ব্ৰিং চাম ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ ক্লাছেছ ফৰ ইউ অল তোমালোকে মোক এটা কমেণ্টত দিয়া কেনেকুৱা লাগিল তোমালোকৰ আজি ক্লাছটো কৰি আজি ক্লাছটো আমি ইয়াতে শেষ কৰিম ঠিক আছে তো ডিফেন্স ৰিলেটেড বস্তুবিলাক পঢ়ি IT ৰিলেটেড বস্তুবিলাক পঢ়ি কেনেকুৱা লাগিল তোমালোকৰ আই হোপ তোমালোকে বুজি পাই আছা এণ্ড এইটো বুজি পাইছা কি এক্সামত কেনেকৈ পঢ়িব লাগে এই ছায়েন্স এণ্ড টেকন'লজি বস্তুবিলাক চাওক এইবিলাক চোৱা এইবিলাক এক্সাম ক্ৰেক কৰিবৰ কাৰণে পঢ়িব নালাগে এইবিলাক নিজে জানাটো দৰকাৰ নিজে আপ টু ডেট নিজকে ৰাখিবৰ কাৰণে টেকন'লজিকেলি নিজকে আপ টু ডেট ৰাখিবৰ কাৰণে এইবিলাক জানাটো দৰকাৰ এতিয়া এজ এ চিটিজেন অফ ইণ্ডিয়া ইউ শুড ন' ইণ্ডিয়াৰ কেনেকুৱা ধৰণৰ ৱেপনছ আছে ঠিক আছে সেইটো কোনো অফিচাৰ নোহোৱাৰ লগত একো ৰিলেশ্যন নাই বুজি পাই আছা তো নৰ্মেলি তোমালোকে জানিব লাগে কি ৰিলেশ্যন আছে কি ৰিলেশ্যন নাই ঠিক আছে তো দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ লগতে পটককৈ আমি কেইটামান PYQs কেইটামান কৰোঁ ঠিক আছে পটাপট আমি চাওঁ কি কুৱেশ্যন আহিছিল আই হোপ চবে মোক অলপ এটা কমেণ্ট দিয়া কেনেকুৱা লাগিল তোমালোকৰ ঠিক আছে কমেণ্ট এটা চবৰ পৰা লাগে মোক এইবিলাক বস্তু ভাল লাগিছে নাই পঢ়ি পেলাই ডিফেন্স ৰিলেটেড বস্তুবিলাক মই বেছি বহাই দিলোঁ নেকি লাগাতছে ঠিক আছে অ'কে পটককৈ মোক কোৱা উইথ দ্য প্ৰেজেণ্ট ষ্টেট অফ ডেভেলপমেণ্ট আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ কেন এফেক্টিভলি ডু হুইচ অফ দ্য ফলোইং কোনকেইটা কাম আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে কৰিব পাৰে পটাপট দিয়া আনচাৰটো মোক অ'কে পটককৈ চাওঁ অ'কে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে কি কৰিব পাৰে ব্ৰিং ডাউন ইলেক্ট্ৰিচিটি কনজাম্পশ্যন ইন ইণ্ডাষ্ট্ৰিয়েল ইউনিটছ য়েছ ক্ৰিয়েট মিনিংফুল শ্বৰ্ট ষ্টৰিজ য়েছ কণ্টেণ্ট ক্ৰিয়েশ্যন ডিজিজ ডায়েগন'চিছ য়েছ টেক্সট টু স্পীচ কনভাৰ্জন য়েছ ৱায়াৰলেছ ট্ৰান্সমিশ্যন অফ ইলেক্ট্ৰিকেল এনাৰ্জি য়েছ অল 1 2 3 4 5 পাঁচটা বস্তুৱে পাৰে একদম ইজি হয় AI চব বস্তু কৰিব পাৰে AI কি বস্তু নোৱাৰে ঠিক আছে চাওক য়েছ
নেক্সট কুৱেশ্যন পটাপট কৰিম হা এইবিলাক আমি টাইম নলগাওঁ বেছি প্ৰিলিমছ 2021 কুৱেশ্যন চাওক প্ৰজেক্ট 75I ওপৰত কুৱেশ্যন আহি গৈছিলে ঠিক আছে লেটছ সি দ্য কুৱেশ্যন With reference to the Project 75I, consider the following statements. The Indian Navy intends to acquire 6 diesel-electric submarines under this project. Yes, correct. INS Dhruva is the second submarine commissioned under the Project 75I. No, it is not correct. Dhruva no hoy. So one only will be the correct answer. Let's see. Yes. One only is the correct answer. Dhruva is not the submarine which will be commissioned under Project 75I. Okay, moving on. Next question. 2024 question. So, ekdom recent question. Consider the following aircraft: Rafale, MiG-29, Tejas, Mark 1. Which of the following are considered the 5th generation fighter aircraft? Kunai mo ko paribo niki etu answer. Bahut interesting. Etu answer mo kunai ko paribo very very interesting. Okay, তো ইয়াতে আৰু এটা বস্তু মই ক'ব খোজোঁ কি যোনবিলাক মানুহৰ অলপমান ইণ্টাৰেষ্ট আছে ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ মই আজি এটা ভিডিঅ' দিছোঁ এবাউট দ্য ষ্টেজেছ অফ ইণ্ডিয়ান ফৰেইন পলিচি ইন আৱাৰ CSAP ইউটিউব চেনেল তোমালোকে এবাৰ সেই ভিডিঅ'টো চাবা এণ্ড ডু গিভ মি ইন দ্য কমেণ্টছ কেনেকুৱা লাগিল তোমালোকৰ সেই ভিডিঅ'টো দেট উইল ক্লিয়াৰ দ্য বেচিক্স অফ IR ঠিক আছে যদিও আমি ইয়াতে IR কৰিব নোৱাৰোঁ তাতে তোমালোকৰ কাৰণে মই এটা ভিডিঅ' আজি পাব্লিছ কৰিছোঁ তাকে তোমালোকক মই বেচিক্স অফ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ বুজাইছোঁ এবাৰ প্লিজ চবে যাতে চাই এনে এটা কমেণ্ট এৰে তলত ঠিক আছে অ'কে Let's see, 5th generation aircraft এখনো নহয় ইয়াৰ ভিতৰত মই কি ক'লোঁ এইবিলাক চব ৰাফেল জেনেৰেশ্যন 4 ঠিক আছে MiG-29 জেনেৰেশ্যন 3 Tejas M1 জেনেৰেশ্যন 4 3.5 বুলি কোৱা যায় তো 5th জেনেৰেশ্যনটো এখনো নহয় তো none of this ঠিক আছে D will be the correct answer ঠিক আছে none চোৱা তো this is none of this is a generation 1 generation 5 aircraft India generation 5 aircraft এটা নাই ঠিক আছে চাইনাই যে জেনেৰেশ্যন 6 টো বনাই দিলে ঠিক আছে তো this is it for our today's class I hope সবার ক্লাসটো কৰি ভাল লাগিল do give a comment in the comment section thank you everyone